Good morning, everyone. Today is 19th of May 2026, and আজি মই আপোনালোকৰ কাৰণে এই উইকত 13th পৰা যোনখিনি হয় টোটেল ডিছকাশ্যন এইখিনি লৈ আহিছোঁ। তাৰ উপৰিও যোৱাকালি মই এটা ভিডিঅ' দিব নোৱাৰিলোঁ, সেইকাৰণে মই কম্পাইল কৰি দিছোঁ আপোনাৰ ডেট ইজ 17-18 একেলগত দি দিছোঁ। ঠিক আছে, চ' 19th আজি যোনখিনি হয় সেইখিনি আইদাৰ আজি সন্ধিয়া গোটেইখিনি যদি মই ডেটা পাই যাওঁ তেতিয়া দিম, নহ'লে অহাকালিলৈ মই একেলগত দিম। কাৰণ কিয় চাওক, এতিয়া আজি মই যদি গোটেইখিনি বস্তুৱে আপডেট কৰি দিওঁ, এতিয়া কিবা এটা নিউজ এটা থাকি যাব পাৰে। যেনেকৈ PM মোদীয়ে যোনখিনি এৱাৰ্ডছ পাইছিলে সেইখিনি কালি আপডেট হৈছে সন্ধিয়া। ঠিক আছে, চ' এই তেনেকুৱা নিউজখিনি মই এতিয়া ধৰক ইয়াত লৈ আহিছোঁ। বাট কেতিয়াবা এনেকুৱা হয় ধৰক আপোনাৰ যদি টাইম টু টাইম মই আগতেই দি দিওঁ তেতিয়া আকৌ ধৰক আপডেট কৰিব লাগে, সেইকাৰণে অকণ ৱেইট কৰিব লাগে। ঠিক আছে, এনিৱেইজ, চ' এটা এটাকৈ নিউজ চাই যাওঁ। ইয়াত আপোনাৰ যোনবিলাক জেনেৰেল ডেভেলপমেণ্টছ হয়, ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছত হওক, ইণ্টাৰনেশ্যনেল পইণ্ট অফ ভিউ হওক, পলিটি পইণ্ট অফ ভিউৰ পৰা হওক, তাৰপিছত অসমৰ কিছুমান বিশেষ নিউজ আছে ইয়াত। ঠিক আছে, গোটেইখিনি আমি ডিছকাছ কৰিম। চ' ফাৰ্ষ্ট নিউজ যোনটো হয় ইয়াত চাওক আপোনালোকৰ, ডেট ৱাজ ৰিলেটেড টু CBI ডাইৰেক্টৰ। এতিয়া চাওক, কাৰেণ্ট CBI ডাইৰেক্টৰ কোন হয়? প্ৰবীণ সুদ হয়। আৰু প্ৰবীণ সুদৰ আপোনাৰ যদি চাই মিষ্টাৰ প্ৰবীণ সুদৰ টেনিয়ৰ যোনটো হয় ইট উইল এণ্ড অন 24 মে 2026, মানে এই মাহৰ 24 তাৰিখে তেখেতৰ টেনিয়ৰ শেষ হ'ব। চ' সেইকাৰণে কি হয়, এজন CBI ডাইৰেক্টৰ ইমিডিয়েটলি এপইণ্ট কৰা বহুত দৰকাৰ। আৰু যদি চাই CBI ডাইৰেক্টৰসকলৰ টেনিয়ৰ কিমান হয়? 2 বছৰীয়া হয়। আৰু কেতিয়াবা কি হয়, ফৰ এক্সেপশ্যনেল কেছেছ ইউ কেন চে তেখেতৰ যদি খুব ধুনীয়া ছাৰ্ভিচ দিয়ে তেতিয়া তেখেতৰ যোনটো টেনিয়ৰ হয় ইট ইজ এক্সপাণ্ডেবল বাই অৰ এক্সটেণ্ডেবল বাই 1 year। মেক্সিমাম টেনিয়ৰ আপুনি ক'ব পাৰে 3 yearsলৈকে দিব পাৰি। অ'কে, এতিয়া ইফ ইউ টক এবাউট এপইণ্টমেণ্ট অফ দ্য CBI ডাইৰেক্টৰ, এখন এক্ট আপোনালোকে আইনৰ কথা জানে যাৰ আণ্ডাৰত আপোনাৰ CBI এষ্টাব্লিছ কৰাইছিলে, সেইখন হ'ল দিল্লী স্পেচিয়েল পুলিচ এষ্টাব্লিছমেণ্ট DSPE Act 1946। চ' দিল্লী স্পেচিয়েল পুলিচ এষ্টাব্লিছমেণ্ট এক্টৰ যোনটো ছেকশ্যন 4A হয়, তাৰ আণ্ডাৰতে এইটো প্ৰভিজন আছে যে CBI ডাইৰেক্টৰজন কোনে এপইণ্ট কৰিব, হি অৰ শ্বি উইল বি এপইণ্টেড বাই দ্য চেণ্ট্ৰেল গভৰ্ণমেণ্ট। আৰু তাৰ কাৰণে এখন তিনিজন মেম্বাৰৰ কমিটি ৰিকমেণ্ডেশ্যনছ লাগিব। আৰু এই 3 মেম্বাৰ বডিখনত কোন কোন থাকিব? ইট উইল বি হেডেড বাই দ্য প্ৰাইম মিনিষ্টাৰ, যোনে চেয়াৰমেনৰ ৰোলটো প্লে কৰিব সেই কমিটিখনৰ। তাৰ উপৰিও যোনজন চিফ জাষ্টিছ অফ ইণ্ডিয়া হয়, আৰু যদি কোনোবা সুপ্ৰিম কোৰ্টৰ চিফ জাষ্টিছৰ বাহিৰেও যদি কোনোবা চিফ জাষ্টিছে নমিনেট কৰে কাৰোবাক, কোনোবা সুপ্ৰিম কোৰ্টৰ জাজ, তেনেকুৱা এজন জাজো হ'ব পাৰে। এতিয়া ইফ ইউ টক এবাউট দ্য সুপ্ৰিম কোৰ্ট জাজ, মই যোৱাকালি এটা নিউজ পাইছিলোঁ যে এতিয়া সুপ্ৰিম কোৰ্টৰ যোনটো নাম্বাৰ হয়, নাম্বাৰ অফ জাজেছ, সেইটো বাঢ়িছে এতিয়া। ঠিক আছে, চ' এতিয়া যদি চাই আপোনালোকে সুপ্ৰিম কোৰ্টৰ জাজ ইনিচিয়েলি আপোনালোকৰ যদি চাই এৰাউণ্ড 34জন আছিলে, আৰু এতিয়া কিমান বাঢ়িলে? 38জন হ'ল। ঠিক আছে, চ' এইটো যে বাঢ়িলে নিউজটো আপোনালোকৰ আছিলে বিকজ আপুনি যদি চাই এখন পাৰ্টিকুলাৰ অৰ্ডিনেঞ্চ, চ' এখন অৰ্ডিনেঞ্চ হয়, অৰ্ডিনেঞ্চৰ কথা আপোনালোকে জানে চাগে যে আপোনাৰ প্ৰেচিডেণ্টে পাছ কৰে অৰ্ডিনেঞ্চখন আণ্ডাৰ দ্য প্ৰভিজনছ গিভেন ইন আৰ্টিকল 123, এণ্ড যদি চাই ইন কেছ অফ গভৰ্ণৰ সেইখন 213 হয় আৰ্টিকেল। অ'কে, চ' এতিয়া মই এইটো ক'ব বিচাৰিছোঁ, মই এইটো মানে ৰিলেটেড নিউজ হয় সেইকাৰণে ইয়াতে সুপ্ৰিম কোৰ্টৰ জাজৰ কথা কৈ দিলোঁ যে নাম্বাৰ অফ জাজেছ ইনক্লুডিং চিফ জাষ্টিছ যদি চাই 34জন আছিলে আগতে, এতিয়া আণ্ডাৰ দ্য সুপ্ৰিম কোৰ্ট নাম্বাৰ অফ জাজেছ এমেণ্ডমেণ্ট অৰ্ডিনেঞ্চ 2026, যোনখন ৰিচেণ্টলি আপোনাৰ অৰ্ডিনেঞ্চখন আনিছে, তাৰ আণ্ডাৰত কি হৈছে, সুপ্ৰিম কোৰ্টৰ এতিয়া টোটেল জাজ মানে ইনক্লুডিং দ্য চিফ জাষ্টিছ এতিয়া 38জন হ'ব। ঠিক আছে, চ' এইটো এটা কাৰেণ্ট নিউজৰ মনত ৰাখিব, যোৱাকালি এইটো ডেভেলপমেণ্ট হৈছে। চ' এনিৱেইজ, এতিয়া যদি চাই এই CBI ডাইৰেক্টৰ চুজ কৰিবলৈ এখন 3 মেম্বাৰ বডি আছে। তাত আপোনাৰ প্ৰাইম মিনিষ্টাৰ থাকিব এজ এ চেয়াৰমেন, চিফ জাষ্টিছ অফ ইণ্ডিয়া থাকিব আৰু এই জাজ অফ দ্য সুপ্ৰিম কোৰ্ট নমিনেটেড বাই দ্য চিফ জাষ্টিছ, এণ্ড লিডাৰ অফ অপজিশ্যন থাকিব ইন দ্য লোকসভা। আৰু যদি লিডাৰ অফ অপজিশ্যন নাথাকে, কেতিয়াবা কি হয় আপোনালোকৰ নাম্বাৰ অফ MPs কম হ'ব পাৰে লোকসভাত, তেতিয়া ইন ডেট কেছ কি হ'ব, যোনটো ছিংগল লাৰ্জেষ্ট অপজিশ্যন পাৰ্টি হয় তাৰ লিডাৰজন মেম্বাৰ হ'ব ইয়াৰ। ঠিক আছে, কিন্তু মনত ৰাখিব লোকসভাৰ হ'ব লাগিব। চ' এইটো নিউজ আছিলে। এতিয়া তেখেতৰ মিষ্টাৰ প্ৰবীণ সুদৰ যোনটো টেনিয়ৰ হয় ইট উইল এণ্ড অন 24 মে 2026, আৰু দেখা যাব আগলৈ কি হয়। ঠিক আছে, নতুন যেতিয়া CBI ডাইৰেক্টৰ আহিব তেখেতৰ বিষয়ে আমি ডিছকাছ কৰিম। নেক্সট নিউজটো হয় ৰিলেটেড টু মিউনিচিপেল ৰিক্ৰুটমেণ্ট স্কেম। এই স্কেমটো আপোনালোকৰ ৱেষ্ট বেংগলৰ এটা স্কেম হয়, য'ত আপোনালোকৰ ফৰ্মাৰ তৃণমূল কংগ্ৰেছ লিডাৰ মিষ্টাৰ সুজিত বোস, তেখেতক এতিয়া এনফৰ্চমেণ্ট ডাইৰেক্টৰে কাষ্টডি লোৱা হৈছে। এনফৰ্চমেণ্ট ডাইৰেক্টৰেটে তেখেতক ৰাখিব কাষ্টডি ফৰ ইনভেষ্টিগেশ্যন টিল 21 মে 2026। তাৰপিছত আমি ডেভেলপমেণ্টখিনি চাম। বাকী আৰজি কৰৰ কেছটো মই ফ'ল' কৰি আছোঁ, কিবা যদি ডেভেলপমেণ্ট হয় আমি চাম। তাৰ কাৰণে কমিটি বহোৱা হৈছে, কাৰেণ্ট যোনটো ৱেষ্ট বেংগলৰ বৰ্তমান চৰকাৰ হয়। ঠিক আছে, আণ্ডাৰ
Mr. Subhendu Adhikari, who is the CM of West Bengal right now. নেক্সট নিউজ আছে আপোনালোকৰ ৰিলেটেড টু এষ্ট্ৰনমি ফেষ্টিভেল মে' 14 তাৰিখৰ পৰা ষ্টাৰ্ট হৈছিলে আজি আপোনাৰ শেষ হ'ব 19 মে' ছদিনীয়া এটা আপুনি ক'ব পাৰে কাৰ্যসূচী হয় এটা ফেষ্টিভেল হয় আৰু ইয়াত এইখন অৰ্গেনাইজ কৰিছে এষ্ট্ৰনমি ফেষ্টিভেলখন অৰ্গেনাইজ কৰিছে বাই এটা গুৱাহাটী প্লেনেটৰিয়াম উইথ এষ্ট্ৰনমিকেল ছ'চাইটি অফ ইণ্ডিয়া মিলি পেলাই অ'কে চ' আপোনালোকে মনত ৰাখিব অৰ্গেনাইজ কোনে কৰিছে এষ্ট্ৰনমি ফেষ্টিভেল ইট হেজ বিন অৰ্গেনাইজ বাই গুৱাহাটী প্লেনেটৰিয়াম আৰু লগতে এষ্ট্ৰনমিকেল ছ'চাইটি অফ ইণ্ডিয়া ASI ইনভলভ আছে and it is held under the Science and Technology Department of Assam. Next news asle apnakor part 21 joto article 371 hoy hetu khub newsot asle hekarne moi guti khini articles yat loi aisu under this particular article 371 apuni jodi sai special provision dia hoise for certain states aru under this article apuni jodi sai it grants temporary transitional and special powers ite teniko 12 khon rajyo ase ja junkhini article 371 under ki hoy special power enjoy kore আৰ্টিকেলখিনি 371 ভিতৰত যদি চাই বেলেগ টাইম টু টাইম এমেণ্ডমেণ্ট কৰা হৈছিলে তাৰ আণ্ডাৰ আৰ্টিকেল 368 এমেণ্ডমেণ্ট কৰা হৈছে ঠিক আছে কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট আনিছিলে আৰু তাৰ আণ্ডাৰ যদি চাই এতিয়া আৰ্টিকেল এৰ পৰা জেলৈকে এতিয়া এমেণ্ডমেণ্টছখিনি হৈছে প্ৰথম যদি চাই আৰ্টিকেল 371ত ইনিচিয়েলি আপোনালোকৰ মহাৰাষ্ট্ৰ গুজৰাট মানে গুজৰাটৰ নাম ইয়াত মেনশ্যন আছে আণ্ডাৰ 371 অৰিজিনেল মানে যোনটো আমাৰ যোনখন কনষ্টিটিউশ্যন আছে তাত আপোনাৰ মহাৰাষ্ট্ৰ গুজৰাটৰ কথা দিয়া আছিলে টু ডেভেলপ ছেপাৰেট ডেভেলপমেণ্ট বৰ্ডছ চ' ডেভেলপমেণ্ট বৰ্ডছ কোন কোন জেগাৰ হয় মহাৰাষ্ট্ৰ এণ্ড গুজৰাটৰ যেনেকৈ মহাৰাষ্ট্ৰত যদি চাই বিদৰ্ভ আৰু মাৰাঠৱাড়া দুটা জেগা আছে আৰু গুজৰাটৰ যদি চাই সৌৰাষ্ট্ৰ কচ্ছ এইবিলাক এৰিয়াৰ কাৰণে স্পেচিয়েল ডেভেলপমেণ্ট বৰ্ড গঠন কৰাৰ কথা কৈছিলে বা প্ৰভিজন আছে আণ্ডাৰ আৰ্টিকেল 371 তাৰপিছত আপোনালোকৰ প্ৰথম এমেণ্ডমেণ্ট হ'ল 371ত চ' 371A আহিলে তাৰ পৰা তাৰ আণ্ডাৰত নাগালেণ্ডৰ ওপৰত স্পেচিয়েল প্ৰভিজন দিয়া হৈছিলে নাগালেণ্ডৰ কাৰণে এতিয়া নাগালেণ্ডৰ কাৰণে এইটো প্ৰভিজন আছে যে পাৰ্লিমেণ্টে যোনবিলাক মেটাৰ হয় ৰিলেটেড টু নাগা ৰিলিজন ছ'চিয়েল প্ৰেক্টাইচেছ বা নাগা যোনবিলাক কাষ্টমাৰী ল হয় ৰাইট হয় চিভিল এণ্ড ক্ৰিমিনেল জাষ্টিচ ৰিলেটেড যোনবিলাক আপোনালোকৰ আইন হয় ঠিক আছে সেইবিলাকৰ ওপৰত আপোনালোকৰ কোনো মেটাৰ লেজিছলেট কৰিব নোৱাৰে ঠিক আছে পাৰ্লিমেণ্টে যদি কনচেণ্ট থাকে ডেট মিনছ যদি ষ্টেট লেজিছলেটিভ এছেম্বলি কনচেণ্ট থাকে নাগালেণ্ডৰ তেতিয়াহে পাৰ্লিমেণ্টে তেনেকুৱা আইনৰ ওপৰত কি কৰিব পাৰিব কিছুমান তেনেকুৱা মেটাৰ্ছবিলাকৰ ওপৰত আইন বনাব পাৰিব ঠিক আছে এইটো 371A আছে 371B যোনটো 1969ত আনিছিলে আপোনালোকৰ ইট ইজ ৰিলেটেড টু আছাম এইটো আমাৰ কাৰণে ইম্পৰ্টেণ্ট হয় কাৰণ অসমৰ লগত জড়িত হয় 1969ত আপোনালোকৰ কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট হৈছিলে তাৰ আণ্ডাৰ 371B ইনচাৰ্ট কৰা হৈছিলে আৰু তাৰ আণ্ডাৰ যদি চাই অসমৰ যোনবিলাক ট্ৰাইবেল এৰিয়াছ আছে তাৰ এডমিনিষ্ট্ৰেশ্যনৰ লগত জড়িত এইটো আছিলে ঠিক আছে আৰ্টিকেলটো তাৰপিছত আৰ্টিকেল 371C 1972ত আছিলে ইট ইজ ৰিলেটেড টু মণিপুৰ 371A নাগালেণ্ড 371B আছাম 371C মণিপুৰ আৰ্টিকেল 371D আৰু ই যদি চাই একেলগত আছে ডিটো অন্ধ্ৰপ্ৰদেশৰ লগত জড়িত হয় আৰু ইটো 371E টো তেলেংগানাৰ লগত জড়িত হয় তেনেকৈ আৰ্টিকেল 371F আছে উইচ ইজ ৰিলেটেড টু ছিকিম আৰু আৰ্টিকেল 371G যদি চাই ইট ইজ ৰিলেটেড টু মিজোৰাম তাৰপিছত আৰ্টিকেল 371H ইজ ৰিলেটেড টু অৰুণাচল প্ৰদেশ এণ্ড আৰ্টিকেল 371I ইজ ৰিলেটেড টু গোৱা আৰ্টিকেল 371 যোনটো লাষ্ট এমেণ্ডমেণ্ট হৈছিলে তাৰ আণ্ডাৰত কি হৈছিলে আপোনালোকৰ যোনটো তেলেংগানা হয় সেইটো সময়ত তেলেংগানা এতিয়া তেলেংগানাটো কমপ্লিটলি তেলেংগানাৰ ভিতৰতে হায়দৰাবাদ আছে আগতে হায়দৰাবাদ ৱাজ দ্য কমন কেপিটেল ৰাইট ফৰ তেলেংগানা অন্ধ্ৰপ্ৰদেশ এতিয়া অন্ধ্ৰপ্ৰদেশৰ কেপিটেল কি হয় অমৰাৱতী অ'কে চ' আণ্ডাৰ 371J হায়দৰাবাদ যোনটো এৰিয়া হয় অফ তেলেংগানা এণ্ড কল্যাণা যোনটো ৰিজন হয় অফ কৰ্ণাটকা সেইখিনি ৰিজনে স্পেচিয়েল মানে পাৱাৰ পাইছে আণ্ডাৰ 371J অ'কে চ' ক্লিয়াৰ নেক্সট আপোনালোকৰ নিউজ আছিলে ৰিলেটেড টু ফ্লৰেন্স নাইটেংগেল এৱাৰ্ড এতিয়া ফ্লৰেন্স নাইটেংগেল এৱাৰ্ডৰ যদি কথা কওঁ চ' ইট ইজ কনষ্টিটিউটেড ইটছ এনুৱেলি গিভেন বাই দ্য মিনিষ্ট্ৰী অফ হাউচিং এণ্ড ফেমিলি ৱেলফেয়াৰ চিন্স 1973 পাই এৱাৰ্ডটো দি আহিছে আৰু যদি চাই এৱাৰ্ডটো দিয়া হয় 12 মে এভৰি ইয়েৰ চ' 12 মে'ত কিয় দিয়া হয় বিকজ that is the International Nurses Day. So International Nurses Day apni ko pare that is the birthday or you can say birthday of Florence Nightingale apnake jane tekhete jon bikhat nurse asile apnalkor etia under the Florence Nightingale award jodi sai cash prize dia hoy 1 lakh rupees ta uporeo medal dia hoy certificate dia hoy so recently 2026 যোনটো ফ্লৰেন্স নাইটেংগেল এৱাৰ্ড হয় সেইটো অক্সিলাৰী নাৰ্ছ মিডৱাইফ ফ্ৰম মিজোৰাম লেংথেঙি নেমটে তেখেতে পাইছে ঠিক আছে লেংথেঙি নেমটে পাইছে চ' এইটো নামটো মনত ৰাখিব ফ্ৰম মিজোৰাম
তাৰপিছত নেক্সট আমি চাম এইখিনি কেবিনেট ডিচিশ্যনছ অলৰেডি মই ডিছকাছ কৰিছিলোঁ আপোনালোকৰ কেবিনেটৰ সেই ভিডিঅ'টো আপোনালোকে চাই ল'ব নেক্সট আপোনালোকৰ আছে এইখিনি নিউজ হয় 14 তাৰিখৰ অসমৰ প্ৰথম লিগেল আগাৰুডৰ এক্সপৰ্ট হৈছে আণ্ডাৰ দ্য আছাম আগাৰুড প্ৰমোশ্যন পলিচি 2020 এতিয়া চাওক আমাৰ অসমৰ বিভিন্ন জিলাত ওৱান ডিষ্ট্ৰিক্ট ওৱান প্ৰডাক্টৰ যোনটো আপোনাৰ কনচেপ্ট আপোনালোকে জানে চাগে সেইটো চলি আছে আৰু প্ৰতিখন ডিষ্ট্ৰিক্টৰ নিজৰ নিজৰ কিছুমান প্ৰাইমেৰী কিছুমান প্ৰডাক্ট আছে কিছুমান ছেকেণ্ডেৰী প্ৰডাক্ট আছে যোনবিলাকৰ আমি ক'ব পাৰোঁ যে দে কাম আণ্ডাৰ এটা ODOP চ' প্ৰাইমেৰী আৰু ছেকেণ্ডেৰী প্ৰডাক্টখিনি আমি চাম এটা এটাকৈ চ' এতিয়া আমি গোলাঘাটৰ কথা কওঁ বিকজ গোলাঘাটৰ প্ৰাইমেৰী প্ৰডাক্টে হয় আণ্ডাৰ ODOP সেইটো হয় আগাৰুড ঠিক আছে আৰু আগাৰুডৰ এটা ডাঙৰ কনচাইনমেণ্ট এবাৰ যদি চাই গোলাঘাটৰ পৰা গাল্ফ কাণ্ট্ৰিজলৈ গৈছে চ' ইনফেক্ট যদি চাই আপোনালোকৰ 100 kg আমি ইয়াৰ পৰা চাউদি এৰেবিয়ালৈ পঠাইছোঁ আৰু 12 kg UAEলৈ পঠাইছোঁ তাৰপিছত চাউদি এৰেবিয়া আৰু UAE যদি মিলাই কম্বাইন আপুনি চাই যোনখিনি আমি এতিয়া আগাৰুড এক্সপৰ্ট কৰিছোঁ ডেট ইজ ভেলিউড এট 2.35 crores অ'কে নেক্সট নিউজ আছে ৰিলেটেড টু মাছৰুম ছুপাৰফুড প্ৰচেছিং ইউনিট বাক্ৰাপাৰা কামৰূপত আপোনালোকৰ এটা মাছৰুম ছুপাৰফুড প্ৰচেছিং ইউনিট খোলা কথা কৈছে ইট উইল বি এআই ড্ৰিভেন টেকন'লজি এনেবল সলিউশ্যন আৰু মাছৰুম কাল্টিভেশ্যন এণ্ড ৰুৰেল লাইভলিহুড ছাপোৰ্ট কৰিব আৰু এই পাৰ্টিকুলাৰ যদি প্ৰচেছিং ইউনিটটো চাই এইটো বিল্ড আপ কৰিবলৈ কাৰণে জাপানে আমাক সহায় কৰিব এলং উইথ ডাইৰেক্টৰেট অফ হৰ্টিকালচাৰ এণ্ড ফুড প্ৰচেছিং আছাম আৰু এই গোটেই যদি মাছৰুম ছুপাৰ প্ৰচেছিং ইউনিটটোৰ কথা কওঁ ইট ইজ বিন ডেভেলপ আণ্ডাৰ দ্য হৰ্টিকালচাৰ মিছন ফৰ নৰ্থ ইষ্ট এণ্ড হিমালয়ান ষ্টেটছ যোনটো এটা ছাবস্কিম হয় আণ্ডাৰ দ্য মিছন ফৰ ইণ্টিগ্ৰেটেড ডেভেলপমেণ্ট অফ হৰ্টিকালচাৰ যাক আমি MIDH বুলি শ্বৰ্টত কওঁ মানে MIDHৰ ভিতৰতে আপোনালোকৰ হৰ্টিকালচাৰ মিছন ফৰ NEN হিমালয়ান ষ্টেটছ আছে ঠিক আছে এইটো ছাবস্কিম হয় এটা আণ্ডাৰতে মাছৰুম ছুপাৰ ফুড প্ৰচেছিং ইউনিটটো হৰ্টিকালচাৰ এণ্ড ফুড প্ৰচেছিং যোনটো ডাইৰেক্টৰেট হয় অসমৰ আৰু জাপানে মিলি পেলাই ডেভেলপ কৰিব চ' জেগাটো ক'ত হ'ব ইন বাক্ৰাপাৰা কামৰূপ তাৰপিছত আমি এইটো কথাও ডিছকাছ কৰিছিলোঁ এবাউট আৱাৰ CM যে তেখেতৰ যোনটো ছেকেণ্ড টাৰ্ম হয় বা NDA থাৰ্ড টাৰ্ম হয় চুৱেৰিং চেৰেমনি 12 মে হৈছিলে 2026 আৰু এবাৰ PM মোদী আহিছিলে ইউনিয়ন মিনিষ্টাৰ অমিত শ্বাহ আহিছিলে তাৰপিছত গভৰ্ণৰ আহিছিলে অসমৰ লক্ষ্মণ প্ৰসাদ আচাৰ্য আমাৰ শ্বিপিং মিনিষ্টাৰ আহিছিলে ইউনিয়ন শ্বিপিং মিনিষ্টাৰ আহিছিলে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া তাৰপিছত BJP প্ৰেচিডেণ্ট নীতিন নবীন আহিছিলে তাৰপিছত অনাৰেবল গভৰ্ণৰ অফ পঞ্জাৱ আহিছিলে তাৰ উপৰিও 11জন কেবিনেট মিনিষ্টাৰ্ছ 2জন মিনিষ্টাৰ অফ ষ্টেট 20জন চিফ মিনিষ্টাৰ্ছ আহিছিলে 18জন ডেপুটি চিফ মিনিষ্টাৰ্ছ আহিছিলে আদাৰ্ছ যদি চাই US এম্বেচেডৰ টু ইণ্ডিয়া হিজ এক্সেলেঞ্চি চাৰ্জিঅ' গৌৰৱ অসমত এই চুৱেৰিং ইন চেৰিমনিত প্ৰেজেণ্ট আছিলে তাৰপিছত নেক্সট নিউজ আহিছিল ৰিলেটেড টু ইণ্ডিয়ান আৰ্মি ইণ্ডিজিনিয়াছ ফাৰ্ষ্ট পাৰ্চন ভিউ FPV কামিকাজি ড্ৰোন দুখন একুৱায়াৰ কৰিছে ৰিচেণ্টলি আৰু সিহঁতৰ নাম দুইখন যোনকেইখন FPV ড্ৰোনছ হয় সিহঁতৰ নামকেইটা ডিটেইলছত দি আছে এখন হ'ল UAV লঞ্চ প্ৰিচিছন গাইডেড মিউনিশ্যন UAV LPGM আৰু আনখন হ'ল অগ্নিকা ভাৰ্টিকেল লঞ্চ যোনখন হয় ভাৰ্টিকেলি লঞ্চ যোনখন কামিকাজি FPV কামিকাজি ড্ৰোন হয় এইখন ঠিক আছে চ' অগ্নিকা আৰু UAV লঞ্চ প্ৰিচিছন গাইডেড মিউনিশ্যন এই দুখন মনত ৰাখিব এতিয়া আপোনালোকক মই ভিডিঅ'ৰ লাষ্টত এটা অইল ক্ৰাইচিছ আৰু বেলেঞ্চ অফ পে'মেণ্ট লগত জড়িত আৰু যোনটো ৰুপি ডেপ্ৰিচিয়েশ্যন হৈছে তাৰো এটা মই ইয়াত আৰ্টিকেল আপোনাক বুজাম তাৰ আগতে মই জাষ্ট আপোনাক ক'ব বিচাৰিছোঁ আমাৰ প্ৰাইম মিনিষ্টাৰ হেড requested or appealed the citizens as well as the governments of different states and other organizations to adopt some austerity measures in the face of the oil crisis. So West Asia যোনটো oil crisis হৈ আছে তাৰ কাৰণে আপুনি যদি চাই West Asia পৰা যোনবিলাক আমাৰ ইয়াত ইম্পৰ্ট কৰোঁ আমি অইল অলমষ্ট 88% চ' ইমান অইল ইম্পৰ্ট কৰোঁ আমি আৰু তাৰ কাৰণে যদি চাই we have এই ক্ৰাইচিছটোৰ কাৰণে ষ্ট্ৰেইট অফ হৰমুজৰ ক্ৰাইচিছটোৰ কাৰণে we are facing a lot of oil crisis ঠিক আছে ইনফেক্ট মই যোৱাকালি তেল ভৰাব গৈছিলোঁ আপোনাৰ আগতে 98 চামথিং আছিলে এতিয়া 101 পইণ্ট চামথিং হ'ল চ' অলমষ্ট 3 টকা পেট্ৰল বাঢ়িছে আৰু ডিজেলৰ দাম যোনটো হয় অলমষ্ট 5 টকাকৈ বাঢ়িছে ঠিক আছে এনেকুৱা নহয় যে তেল এভেইলেবল নহয় মই যোৱাকালিও এটা ভিডিঅ'ত কৈছিলোঁ তেল এভেইলেবল আছে বাট যিটোকে তেলৰ যোনটো প্ৰাইচ হয় ইট ইজ ৰেগুলেটেড বাই ইণ্টাৰনেশ্যনেল মাৰ্কেট আৰু ইণ্টাৰনেশ্যনেল মাৰ্কেটত কি হৈছে আপোনালোকৰ যোনটো আপোনালোকৰ অইলৰ ভেলিউ মানে দাম হয় সেইটো কি হৈছে বাঢ়িছে চ' বহুতকেইটা কাৰণ আছে মই অলৰেডি কৈছিলোঁ আপোনালোকৰ যেনে ইঞ্চুৰেঞ্চ যোনবিলাক শ্বিপছবিলাকৰ ইঞ্চুৰেঞ্চৰ দাম 10 টাইমছ বাঢ়ি গৈছে ঠিক আছে আৰু কিছুমান আপোনালোকৰ ইছ্যুজ আছে যেনেকৈ আপুনি ক'ব পাৰে যোনটো ব্লকেডৰ কাৰণে কি হৈছে আপোনালোকৰ ডিমাণ্ড বাঢ়িছে ছাপ্লাই কমি গৈছে চ' দিজ আৰ চাম অফ দ্য ইছ্যুজ যাৰ কাৰণে কি হৈছে অইল ক্ৰাইচিছটো হৈছে এনিৱেজ এতিয়া অষ্ট্ৰেটি মেজাৰ্ছ যোনবিলাক আপোনালোকৰ অসমৰ প্ৰথম কেবিনেট বহাৰ পিছতে কেইটামান অষ্ট্ৰেটি মেজাৰ আমাৰ অনাৰেবল CM ছাৰে এনাউন্স কৰিছিলে সেইকেইটা হ'ল কনভয় চাইজ লাগিলে গভৰ্ণৰ হওক চিফ মিনিষ্টাৰ হওক বাকী মিনিষ্টাৰ্ছ বা গভৰ্ণমেণ্ট অফিচিয়েলছ হওক সিহঁতৰ কনভয় চাইজবিলাক কমোৱা বা ৰিউজ কৰাৰ কথা কৈছে
গভৰ্ণমেণ্ট অফ ফুৱেল কনজাম্পশ্যন যোনটো হয় ইট উইল বি ৰিডিউচ বাই 20% টাৰ্গেট লৈছে ইন দ্য নেক্সট লাইক 6 months টাৰ্গেটটো ৰাখিব আই মিন এতিয়া যদি চাই আপোনালোকৰ মে' জুন জুলাই আগষ্ট ছেপ্টেম্বৰ অক্টোবৰলৈকে ঠিক আছে 6 মাহৰ কাৰণে আপোনাৰ কি হয় এইখিনি মেজাৰ্ছ লোৱা হ'ব আৰু যদি চাই ফুৱেল কনজাম্পশ্যন ৰিডিউচ কৰিব 20% ফৰেন ট্ৰিপছ যোনবিলাক আছে অফিচিয়েলছ আৰু প্ৰাইভেট যোনবিলাক আপোনালোকৰ লোকসকল আছে সিহঁতৰ ঠিক আছে এইবিলাক তেনেকুৱা যদি অফিচিয়েল এণ্ড প্ৰাইভেট ফৰেন ট্ৰিপ যোনবিলাক গভৰ্ণমেণ্ট অফিচিয়েলৰ হয় লাগিলে প্ৰাইভেট নিজৰ পাৰ্চনেল টুৰে হওক বা অফিচিয়েল টুৰে হওক সেইবিলাক কেঞ্চেল কৰা হ'ব এক্সেপ্ট মেডিকেল ইমাৰ্জেঞ্চি গ্ৰাউণ্ডত ঠিক আছে তাৰপিছত ন' নিউ কাৰ অৰ ফৰেন আইটেমছ উইল বি প্ৰকিউৰ্ড বাই দ্য গভৰ্ণমেণ্ট ফৰ নেক্সট 6 months নতুন গাড়ী বা ফৰেন আইটেমছ যোনবিলাক হয় ইম্পৰ্ট কৰা বাহিৰৰ পৰা এই তেনেকুৱা বস্তুবিলাক গভৰ্ণমেণ্টে একোৱাই নকৰে ফৰ দ্য নেক্সট 6 months তাৰ উপৰিও ফিজিকেল মিটিংছ বা ছেমিনাৰ্ছ এইবিলাক নেক্সট 6 monthsৰ কাৰণে নহ'ব তেনেকুৱা প্ৰগ্ৰেমবিলাক ভাৰ্চুৱেল মোডত নিয়াৰ কথা কৈছে আৰু গভৰ্ণমেণ্টে কৈছে যে অনলি ইলেক্ট্ৰিক ভেহিকলছ ৰেণ্ট কৰিব গভৰ্ণমেণ্টে ইফ নিডেড এণ্ড যিসকল ধৰক যিবিলাক আপোনালোকৰ ভেহিকেলছ আছে উইচ আৰ 15 to 20 years old সেইবিলাকৰ ভেহিকেল স্ক্ৰেপেজ পলিচি আণ্ডাৰ ফাৰ্ষ্ট মানে স্ক্ৰেপেজ কৰাৰ কথা কৈছে যাতে পুৰণি ভেহিকেলছবিলাকে কি হয় যিহেতুকে বেছি ফুৱেল কনজিউম কৰে সেইটো কাৰণে তেনেকুৱা ভেহিকেলছবিলাক স্ক্ৰেপ কৰাৰ কথা কৈছে তাৰপিছত আমি চাম ইয়াত কিছুমান নতুন চিফ মিনিষ্টাৰ আপোনালোকে জানে এতিয়া ৰিচেণ্টলি আপুনি যদি চাই অলমষ্ট 6খন ৰাজ্যত আপোনালোকৰ আই মিন নতুন চিফ মিনিষ্টাৰ্ছ 5খন ৰাজ্যত নতুন চিফ মিনিষ্টাৰ্ছ আপোনালোকৰ এতিয়া ৰিচেণ্টলি বিধানসভা ইলেকশ্যন হৈ গৈছিলে চ' নতুন চিফ মিনিষ্টাৰ আহিছে ইয়াত যেনেকৈ পণ্ডিচেৰীত যদি চাই বা পুডুচেৰীত চাই এতিয়া বৰ্তমান চিফ মিনিষ্টাৰ কোন আহিছে নতুন দেট ইজ থিৰু এন ৰংগাস্বামী ৱেষ্ট বেংগলত মই কৈছিলোঁ আপোনালোকক শুভেন্দু অধিকাৰী আহিছিলে বিজেপিৰ হয় টিকেট অসমত আপোনালোকে জানে আমাৰ শ্ৰী হিমন্ত বিশ্ব শৰ্মা আমাৰ মামা বিজেপিৰ তাৰপিছত তামিলনাডুত যদি চাই শ্ৰী জোচেফ বিজয় তেখেতৰ পাৰ্টিটোৰ নাম হ'ল TVK তামিলাগা ভেট্ৰি কাজাকাম আৰু কেৰালাত যদি চাই পিনাৰী বিজয়ন আগৰজন আছিলে এতিয়া নতুন কোন হয় VD শেষন হয় সতীশন ঠিক আছে VD সতীশন হয় পিনাৰী বিজয়ন এতিয়া মানে নহয় ঠিক আছে আগৰ আছিলে আউট গোয়িং হয় তেখেত তাৰপিছত বিহাৰত যদিও মই এইটো এবাৰ হোৱা নাই এবাৰ ৰিচেণ্টলি হোৱা নাই বাট 15 এপ্ৰিল 2026ত সম্ৰাট চৌধুৰী বিহাৰত চিফ মিনিষ্টাৰ হৈছিলে ঠিক আছে মই এইটো এক্সট্ৰাকৈ লৈ আহিছোঁ ইয়াত এতিয়া প্ৰটেম স্পীকাৰৰ যদি কথা কওঁ আমি যেতিয়ালৈকে আপোনাৰ ফুল মানে লেজিছলেটিভ এছেম্বলি নবহে 16th লেজিছলেটিভ এছেম্বলি যেতিয়া বহিব তাৰপিছত আপোনালোকৰ স্পীকাৰ তেনেকৈ ধৰক নিৰ্বাচিত হৈ আহিব তেতিয়া আমি গম পাম বাট এতিয়া বৰ্তমান এজন টেম্পৰেৰী প্ৰটেম স্পীকাৰ আপুনি ক'ব পাৰে ৰখা হৈছে এণ্ড ডেট ইজ মিষ্টাৰ চন্দ্ৰমোহন পাটোৱাৰী আমাৰ এডভকেট জেনেৰেল অফ আছাম 2026 পৰা 31লৈকে আকৌ কণ্টিনিউ কৰিছে আগতেও শ্ৰী দেৱজিৎ শইকীয়া আছিলে আৰু এতিয়াও নেক্সট 5 yearsৰ কাৰণে দেৱজিৎ শইকীয়াকে দিয়া হৈছে দায়িত্ব প্ৰাগজ্যোতিষপুৰ ইউনিভাৰ্চিটি নতুন ভাইচ চেঞ্চেলৰ তেখেত লেফটেনেণ্ট জেনেৰেল RP কলিতা তেখেতক বনোৱা হৈছে আপোনালোকে ইনকাম টেক্স এক্ট 2025ৰ বিষয়ে অকণমান চাই ল'ব মই ইয়াত জাষ্ট টপিক এটা লিখি ৰাখিছোঁ আৰু ইম্পৰ্ট ডিউটি যোনটো হয় গ'ল্ডৰ আৰু চিলভাৰৰ সেইটো ডাবল কৰা হৈছে যাতে মানে মানুহে যোনবিলাক গ'ল্ড এণ্ড চিলভাৰ বাহিৰৰ পৰা আমি ইম্পৰ্ট কৰোঁ সেইটো যাতে কম ইম্পৰ্ট কৰে ঠিক আছে ইনফেক্ট আপুনি যদি চাই ইম্পৰ্ট ডিউটি ডাবল কৰা হৈছে আৰু এইটো কিহৰ কাৰণে কৰা হৈছে টু ছাপৰ্ট ৰুপিজ কাৰণ আমি যিমানে গ'ল্ড বা চিলভাৰ ইম্পৰ্ট কৰোঁ তিমান আমাৰ ইয়াৰ পৰা ফৰেন এক্সচেঞ্জ কমি গৈ থাকে ঠিক আছে উইক হৈ যায় আপোনালোকৰ ডেট মিনছ ৰুপি ডেপ্ৰিচিয়েট কৰিব ৰুপি যোনটো আই মিন যোনটো ভেলিউ হয় সেইটো কি হ'ব কমি গৈ থাকিব আৰু ইনফেক্ট এতিয়া যদি চাই ৰুপি অলমষ্ট 95 যোনটো মানে $1 যদি চাই 95 ৰুপিজ অলমষ্ট বেৰিয়াৰটো পাৰ হৈছে আৰু ভয় এটা আছে যে আমাৰ ৰুপি ডেপ্ৰিচিয়েট যদি কেনেকৈ গৈ থাকে চ' ইট উইল টাচ দ্য 100 ৰুপি মানে $1 আপোনাৰ 100 ৰুপি হৈ যাব চ' ডেট উইল বি ভেৰি বেড থিং কাৰণ যদি চাই আপোনাৰ সেইটো কাৰণে কি হ'ব আপোনালোকৰ যোনবিলাক ইম্পৰ্টছ হয় ইম্পৰ্টছবিলাক আপোনাৰ তাত আমি বেছি পইচা দিব লাগিব এক্সপৰ্টবিলাক সস্তা হৈ যাব ঠিক আছে যদি ৰুপি ডেপ্ৰিচিয়েট হয় চ' এইবিলাক আমি ডিছকাছ কৰিম ৰুপি ডিপ্ৰিচিয়েশ্যনৰ পাৰ্টত লাষ্টলৈ এতিয়া ওৱান ডিষ্ট্ৰিক্ট ওৱান প্ৰডাক্টৰ কথা কৈছিলোঁ আপোনালোকক ৰিচেণ্টলি ইয়াত আপুনি লিষ্টখন চাই ল'ব আপোনাৰ জিলা যোনখন হয় তাৰ ভিতৰতে কেইখনমান ইম্পৰ্টেণ্ট জিলা মই ইয়াত ৰাখি দিছোঁ যেনেকৈ বাক্সাৰ প্ৰাইমেৰী ODOP কি হয় হানি হয় তাৰপিছত ডিমা হাছাওত যদি চাই জিঞ্জাৰ হয় গোলাঘাটত যদি চাই আগাৰুত মই গোলাঘাটৰ কথা ডিছকাছ কৰিছিলোঁ ছেকেণ্ডেৰী অৰ্থডক্স হয় মনত ৰাখিব অৰ্থডক্স টি ঠিক আছে চ' প্ৰাইমেৰী হয় আগাৰুট এণ্ড ইটছ ডেৰিভেটিভছ আৰু যদি চাই এইটো আপোনাৰ মেনুফেকচাৰিং ছেক্টৰত পৰে আৰু ছেকেণ্ডেৰী অৰ্থডক্স টি হয় যোনটো এগ্ৰিকালচাৰ ছেক্টৰত পৰে বাকী যদি আৰু চাই যেনেকৈ কাৰ্বি আংলঙৰ জিঞ্জাৰ প্ৰাইমেৰী ODOP হয় কৰিমগঞ্জত যদি চাই তেতিয়াহ'লে প্লেটছ এণ্ড বাউলছ মেড অফ এৰেকা নাট লিফ ঠিক আছে শ্বীট চ' মেনুফেকচাৰিঙত আহে এইটো প্ৰাইমেৰী প্ৰডাক্ট হয় ODOP হয় কৰিমগঞ্জৰ কোকৰাঝাৰৰ প্ৰাইমেৰী ODOP কি হয় মাছৰুম হয় তাৰপিছত মাজুলী যদি চাই আপোনালোকৰ মাষ্টাৰ্ড ছিড হয়
তেনেকৈ চাউথ চলমৰা মানকাছাৰ ইয়াত যদি চাই প্ৰচেছ কেচিউ নাটছ, তামোলপুৰৰ যদি প্ৰাইমেৰী অডিঅ'পি চাই ইটছ হানি, তিনিচুকীয়াৰ যদি প্ৰাইমেৰী অডিঅ'পি চাই অডিঅ'পি ইটছ আছাম লেমন, ৱেষ্ট কাৰ্বি আংলঙৰ যদি প্ৰাইমেৰী অডিঅ'পি চাই ডেট ইজ দ্য জিঞ্জাৰ। অ'কে, নেক্সট এইখিনি 15th অফ নিউজ হয়। ৰেড ফৰ্ট প্লাছ কেছ আপোনালোকৰ মনত আছে চাগে, যোনটো আপোনালোকৰ ৰেড ফৰ্টত কৰা হৈছিলে যোৱা বছৰ, তাত বহুতখিনি লোকৰ আহত হৈছিলে, মৃত্যু হৈছিলে। চ' ৰিচেণ্টলি আপোনাৰ এই কেছটো NIA লৈছে, নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিয়ে ইনভেষ্টিগেট কৰিছে, আৰু এখন 7,000 যোনখিনি একিউজ আছে সিহঁতৰ ওপৰত আপোনালোকৰ 7,500 পেজৰ এখন চাৰ্জশ্বিট বনাইছে, আৰু 10জন একিউজ আছে তেনেকুৱা, ঠিক আছে। কোৱা হৈছে যে এই যোনখিনি একিউজ হয় দে আৰ লিংক টু দ্য আনচাৰ গাজৱাতুল হিন্দ, আৰু আনচাৰ গাজৱাতুল হিন্দ যদি চাই ইটছ এ অফশ্বুট অফ দ্য আল কায়দা ইন ইণ্ডিয়ান ছাব কণ্টিনেণ্ট ক'ব পাৰে, AQIS, আৰু আল কায়দা ইন ইণ্ডিয়ান ছাব কণ্টিনেণ্টটো এটা আল কায়দা যোনটো মেইন গ্ৰুপ হয় তাৰে এটা অফশ্বুট হয়। ইহঁতে কি কৰিছিলে আপোনালোকৰ অপাৰেশ্যন হেভেনলি হিন্দ নামৰ এটা অপাৰেশ্যন লঞ্চ কৰিছিলে আনচাৰ গাজৱাতুল হিন্দে, আৰু তাত কি হয় আপোনালোকৰ এই অপাৰেশ্যনটোৰ আণ্ডাৰতে আপোনালোকৰ ৰেড ফৰ্টৰ ব্লাষ্টটো হৈছিলে। তাৰপিছত আল কায়দা ইন ইণ্ডিয়ান ছাব কণ্টিনেণ্ট এণ্ড ইটছ অফশ্বুটছৰ যদি কথা কওঁ, দে ৱেৰ ডেজিগনেটেড এজ নটিফাইড টেৰৰিষ্ট অৰ্গেনাইজেশ্যন বাই দ্য মিনিষ্ট্ৰী অফ হোম এফেয়াৰ্ছ ৱে বেক ইন জুন 2018। চ' বৰ্তমান এতিয়া আমাৰ মিনিষ্টাৰ্ছ এণ্ড তেখেতসকলৰ পৰ্টফলিঅ'জখিনি আমি ডিছকাছ কৰিম, বাট গোটেইখিনি মানে মিনিষ্টাৰ এতিয়ালৈকে হোৱা নাই, ঠিক আছে। চ' উই উইল চি দিছ থিংছ। অ'কে, চ' মিনিষ্টাৰ্ছবিলাক কমপ্লিট যদি মিনিষ্টাৰ তেখেতসকলৰ পৰ্টফলিঅ' হয়, আমি চাম যেতিয়া আপোনালোকৰ শপত গ্ৰহণ আপোনালোকৰ হ'ব। আপোনালোকে জানে 22-23 তাৰিখে আমাৰ এছেম্বলি বহিব, তেতিয়া শপত গ্ৰহণখিনি হ'ব। তাৰপিছত যোনখিনি মিনিষ্টাৰ্ছ হয় আমি সিহঁতৰ লিষ্টটো পাম মষ্ট প্ৰবেবলি ইন দ্য ফাৰ্ষ্ট উইক অফ জুন, ঠিক আছে। চ' বৰ্তমান এতিয়া CMৰ লগত আমাৰ অনাৰেবল CM ছাৰৰ লগত যোনখিনি মিনিষ্টাৰ্ছে শপত গ্ৰহণ কৰিছিলে সিহঁতৰ পৰ্টফলিঅ'জখিনি দিয়া হৈছে। এতিয়া আৰু আপোনালোকে জানে চাগে আমাৰ যোনটো কেবিনেট হয়, ঠিক আছে। এতিয়া চাওক, কাউন্সিল অফ মিনিষ্টাৰ্ছ ডাঙৰ থাকে, বাট কেবিনেট কি হয় বহুত আপুনি ক'ব পাৰে কেবিনেট কেইজনমান মানুহৰে হয়, ঠিক আছে। এতিয়া কাউন্সিল অফ মিনিষ্টাৰ যদি চাই এখন এমেণ্ডমেণ্ট কৰা হৈছিল, আপোনালোকে জানে যে টোটেল আপোনালোকৰ অলমষ্ট 12%, অলমষ্ট আপোনালোকৰ 15% অফ দ্য টোটেল ষ্ট্ৰেংথ অফ দ্য হাউচৰ পৰাহে আপোনালোকৰ কাউন্সিল অফ মিনিষ্টাৰ্ছ ল'ব পাৰে, আৰু তাৰ ভিতৰতো কেবিনেট মিনিষ্টাৰ্ছ কেইজনমানহে হয়, ঠিক আছে। আমাৰ ভাৰতত যদি চাওঁ আমি অসমৰ পাৰ্চপেক্টিভত যদি চাওঁ তেতিয়াহ'লে মিনিমাম 12জন আপোনাৰ কাউন্সিল অফ মিনিষ্টাৰ থাকিব লাগিব, আৰু বা মেক্সিমাম 19জন থাকিব লাগিব, ঠিক আছে। 19জনকৈ ওপৰ হ'ব নোৱাৰে, 12জনতকৈ তলত হ'ব নোৱাৰে, মনত ৰাখিব। তাৰে ভিতৰত কাউন্সিল অফ মিনিষ্টাৰ্ছটো এইখিনি হৈ গ'ল। কেবিনেট মিনিষ্টাৰ যোনখিনি হয় এতিয়া বৰ্তমান সেইখিনিও আপুনি চাব, যেতিয়া আপোনাৰ কমপ্লিট কাউন্সিল অফ মিনিষ্টাৰ্ছখন বনোৱা হ'ব তাৰপিছত কেবিনেট মিনিষ্টাৰ্ছখিনিও ডিচাইড কৰা হ'ব কোনখিনি হয়। বাট এতিয়া বৰ্তমান 4জন মিনিষ্টাৰ আপোনালোকে দেখিছে যোনে পৰ্টফলিঅ'জ পাইছে, তেখেতসকলে আপোনাৰ আমাৰ অনাৰেবল CM ছাৰৰ লগত 12 মে'ত শপত গ্ৰহণ লৈছিল এজ এ মিনিষ্টাৰ। অ'কে, এই MLA সকল যোন মিনিষ্টাৰ এতিয়া হৈছে, যেনেকৈ ৰামেশ্বৰ তেলী ছাৰ, তেখেতৰ যদি আপুনি চাই কি কি বিভাগ পাইছে, যেনেকৈ ট্ৰান্সফৰ্মেশ্যন এণ্ড ডেভেলপমেণ্ট ডিপাৰ্টমেণ্ট পাইছে, লেবাৰ ৱেলফেয়াৰ পাইছে, টি ট্ৰাইবছ এণ্ড আদিবাসী ৱেলফেয়াৰ পাইছে। শ্ৰী অতুল বৰা দেৱে কি পাইছে, পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট, ইমপ্লিমেণ্টেশ্যন অফ আছাম একৰ্ড, বৰ্ডাৰ প্ৰটেকশ্যন দেন ডেভেলপমেণ্ট আৰু এক্সাইজ। চৰণ বড়োদেৱে কি পাইছে, ট্ৰান্সপৰ্ট এণ্ড বড়ো ৱেলফেয়াৰ, আৰু অজন্তা বাইদেৱে কি পাইছে, অজন্তা নেওগ বাইদেৱে পাইছে উইমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট আৰু টুৰিজিম, ঠিক আছে। চ' সেইটোৱে মই ক'লোঁ আপোনালোকক আছাম কাউন্সিল অফ মিনিষ্টাৰ্ছ ইনক্লুডিং দ্য CM যদি চাই মেক্সিমাম 19জন হ'ব পাৰে, আৰু যদি চাই বাকী মিনিমাম 12জনতকৈ তল হ'ব নোৱাৰে, আৰু 19তকৈ ওপৰ হ'ব নোৱাৰে। অ'কে, তাৰ ভিতৰত কেবিনেটত আপুনি যদি চাই 5-6জনে থাকে, ঠিক আছে। নেক্সট যদি চাই আপোনালোকৰ এক্সপানশ্যন অফ কাউন্সিল অফ মিনিষ্টাৰ্ছ, মই কৈছিলোঁ আপোনালোকক ফাৰ্ষ্ট উইক অফ জুনত আমি 2026ত গম পাম কোন কোন কাউন্সিল অফ মিনিষ্টাৰৰ ভিতৰত আহিলে আৰু কোন কোন কেবিনেটৰ মন্ত্ৰী হ'ল। নেক্সট যদি চাই আপোনালোকৰ কেবিনেটৰ মন্ত্ৰী অলৰেডি এইকেইজনটো আছে আপোনালোকৰ, আই থিংক ৰামেশ্বৰ তেলী ছাৰ, শ্ৰী অতুল বৰা, শ্ৰী চৰণ বৰা আৰু শ্ৰীমতী অজন্তা নেওগ বাইদেউ, তেখেতসকলেতো কেবিনেটত আছে চাগে। তাৰ উপৰিও যদি চাই আৰু দুজনমান চাগে যাব আৰু এক্সট্ৰা। চ' আমি চাম এইটো যেতিয়া কাউন্সিল অফ মিনিষ্টাৰ্ছ এক্সপাণ্ড হ'ব। তাৰপিছত স্পেচিয়েল ইণ্টেনচিভ ৰিভিজনৰ কথা জানেই আপোনালোকে। ফাৰ্ষ্ট যোনটো হৈছিলে আপোনালোকৰ বিহাৰত, ছেকেণ্ড ফেজত আপোনাৰ 9খন ষ্টেটত হৈছিলে আৰু 3খন ইউনিয়ন টেৰিটৰী, থাৰ্ড যদি ফেজত চাই এতিয়া এইটো চলি আছে আপোনালোকৰ, আৰু এইটো আপোনালোকৰ 16খন ৰাজ্যৰ 3টা ইউনিয়ন টেৰিটৰীত হ'ব, ঠিক আছে। এইখিনি লিষ্ট দিয়া আছে। আমাৰ নৰ্থ ইষ্টৰ পৰা যদি চাই কোনকেইখন ৰাজ্যত আপোনালোকৰ SIR থাৰ্ড ফেজত চলি আছে, এইকেইখন হ'ল মিজোৰাম, ছিকিম, মণিপুৰ, তাৰপিছত অৰুণাচল প্ৰদেশ, তাৰপিছত যদি চাই আৰু বাকী এইপিনে নাগালেণ্ড আছে, ত্ৰিপুৰা আছে, গোটেইখিনি আছে অলমষ্ট 6খন। অসমৰটো ছেকেণ্ড ফেজত হৈ গৈছিলে। তাৰপিছত নেক্সট আমাৰ আহিলে ফাৰ্ষ্ট কনভকেশ্যন চেৰিমনি SDGI গ্ল'বেল ইউনিভাৰ্চিটি ৰিচেণ্টলি হৈ গৈছে।
নেক্সট নীটৰ যোনখন ইউ জিৰ পেপাৰ লিক কেছ আছিলে সেইটো CBI কাষ্টডি দিয়া হৈছে আৰু সেই যোনজন গিল্টি হয় মহাৰাষ্ট্ৰৰ পৰা তেখেতক আটক কৰা হৈছে তাৰপিছত ব্ৰিক্স ফৰেইন মিনিষ্টাৰ্ছ মিটিং 2026 নিউ দিল্লীত হৈছিলে এবাৰ ব্ৰিক্স মেম্বাৰ যদি চাওঁ আমি 2000 এনেই চাওক অৰিজিনেলি ব্ৰিক্সত আপোনালোকে জানে ব্ৰাজিল ৰাছিয়া ইণ্ডিয়া আৰু চাইনা আছিলে ছাউথ আফ্ৰিকাৰ 2010ত এড হৈছিলে 2024ত আকৌ এক্সপাণ্ড হৈছিলে য'ত আপোনালোকৰ ব্ৰিক্সৰ ভিতৰত আপোনালোকৰ ইজিপ্ত ইথিঅ'পিয়া UAE আৰু ইৰাণ আহিছিলে 4খন এক্সট্ৰা ঠিক আছে চ' 9খন হ'ল তাৰপিছত বৰ্তমান ব্ৰিক্সত কিমান আছে 10খন আছে মানে কেনেকৈ 2025ত আকৌ ইণ্ডোনেছিয়া জইন কৰিছিলে চ' অৰিজিনেলি 5খন আছিলে আপোনালোকৰ 4খন আছিলে 4খনৰ পিছত ছাউথ আফ্ৰিকা 2010ত এড হ'ল 5খন হ'ল 2024ত যদি চাই আপোনাৰ 4খন আকৌ এড হ'ল যেনেকৈ ইজিপ্ত ইথিঅ'পিয়া UAE আৰু ইৰাণ চ' 9খন হ'ল আৰু ইণ্ডোনেছিয়া 2025ত আহিছিলে লাষ্ট যোনে জইন কৰিছিলে আৰু টোটেল ব্ৰিক্সৰ মেম্বাৰ এতিয়া কিমান হয় 10খন কাণ্ট্ৰিজ হয় নেক্সট এটা এৱাৰ্ডৰ কথা ক'ম আৰ্ট অফ লিভিং আনচাং হিৰ'জ এৱাৰ্ড এই এৱাৰ্ডটো ৰিচেণ্টলি আপোনালোকৰ মিষ্টাৰ প্ৰাঞ্জল বৰুৱাই পাইছে আৰু এইটো এৱাৰ্ডটো কোনে দিছে দ্য আৰ্ট অফ লিভিং অৰ্গেনাইজেশ্যন নামৰ এটা অৰ্গেনাইজেশ্যনে দিছে আৰু যদি চাই দিছ এৱাৰ্ড ৱাজ গিভেন ডিউৰিং দ্য 70th বাৰ্থ এনিভাৰ্চাৰী অফ গুৰু দেৱ শ্ৰী শ্ৰী ৰবিশংকৰ জ্ঞান ভাৰতম পৰ্টেলৰ কথা জানেই চাগে আপোনালোকে নেশ্যনেল ছাৰ্ভে অফ মেনুস্ক্ৰিপ্টছৰ কাৰণে বনোৱা হৈছে চ' ইয়াৰ আণ্ডাৰত আপোনালোকৰ যোনবিলাক ৰেয়াৰ এণ্ড এনচিয়েণ্ট মেনুস্ক্ৰিপ্টছ তাক প্ৰটেক্ট কৰা হ'ব প্ৰিজাৰ্ভ কৰা হ'ব আৰু more than 75 lakh plus manuscripts already এতিয়ালৈকে registered হৈছে for like you can say for preservation okay next এটা species in news যদি চাই Ganges soft shell turtle হয় নিউজত আছিলে তাৰ IUCN যদি ষ্টেটাছ চাওঁ ইট ইজ এনডেঞ্জাৰ্ড চাইটছত যদি চাই appendix 1ত আহে আৰু schedule 1ত আহে of the part 2 of the Wildlife Protection Act 1972 Endangered Species Day 15th May আমি সেলিব্ৰেট কৰিছিলোঁ এবাৰ যদি থিম কি হয় Endangered Species Day Celebrating America's Wildlife Comeback Stories Championing the Endangered Species Act তাৰপিছত আপুনি জানে চাগে আমাৰ প্ৰাইম মিনিষ্টাৰ মোদী ছাৰ তেখেত এখন অলমষ্ট 1 উইকৰ এটা টুৰত আছে 15th পৰা 20th লৈকে মে 2026ত 5খন দেশলৈ গৈছে তাৰে প্ৰথম দেশখন আপোনালোকৰ হ'ল UAE লৈ গৈছিলে তেখেত ঠিক আছে তাত বেলেগ বেলেগ আপোনালোকে MOU চাইন কৰিছে আপোনালোকে ইয়াত চাব পাৰে আপোনালোকৰ MOU চাইন কৰিছে ইণ্ডিয়াৰ ISPRL আবুধাবি নেশ্যনেল অইল কোম্পানী এডনকৰ লগত আৰু তাৰ দ্বাৰা কি হ'ব আপোনালোকৰ যোনটো আপোনালোকৰ চণ্ডীগড়ৰ ষ্ট্ৰেটেজিক পেট্ৰলিয়াম ৰিজাৰ্ভ আছে তাত আপোনালোকৰ প্ৰতি বছৰে আপোনাৰ এডনকে কি কৰিব আপ টু 30 মিলিয়ন বেৰেলছ ক্ৰুড অইল তাত জমা কৰিব এণ্ড আপুনি যদি চাই চণ্ডীগড়ৰ আপোনাৰ কেপাচিটি 4 মিলিয়ন মেট্ৰিক টনছ হয় ডেট মিনছ আপুনি ক'ব পাৰে যে চণ্ডীগড় উৰিষ্যাত কমপ্লিটলি যিমান ক্ৰুড অইল জমা হ'ব বা মানে ৰাখিব ডেট উইল বি ডেলিভাৰ্ড বাই এডনক তাৰ উপৰিও যদি চাই আপোনালোকৰ ফুজেৰা পৰ্ট যোনটো আছে UAEত তাতো আপোনালোকৰ মানে তাতো ক্ৰুড অইল ষ্ট'ৰ কৰা হ'ব আৰু যোনখিনি ক্ৰুড অইল ষ্ট'ৰ কৰা হ'ব ফুজেৰা পৰ্টত ডেট উইল বি কনচিডাৰ টু বি এ পাৰ্ট অফ ইণ্ডিয়াছ SPR এতিয়া ইণ্ডিয়াৰ ষ্ট্ৰেটেজিক পেট্ৰলিয়াম ৰিজাৰ্ভ আমি জানো চণ্ডীগড়ত আছে উৰিষ্যাত আছে বিশাখাপট্টনমত আছে অন্ধ্ৰপ্ৰদেশত ঠিক আছে পাদুৰত আছে কৰ্ণাটকাত আপোনালোকৰ চ' আমি চাম এইখিনি ক'ত ক'ত আছে এক্সিষ্টিংখিনি 3টা জেগাত আছে মেংগলোৰত আছে ৰাইট চ' এইবিলাকতো আছে আপোনালোকে এক্সিষ্টিং যোনখিনি হয় কিন্তু এতিয়া তাৰে ভিতৰত চণ্ডীগড় যদি চাই চণ্ডীগড়ৰ কেপাচিটি হ'ল আপোনালোকৰ এৰাউণ্ড যোনটো আপোনালোকে এতিয়া চণ্ডীগড়ত বনাই আছে মই ইয়াত তলত দেখাইছোঁ আপোনালোকে ইয়াত চাওক প্লেণ্ট ফেচিলিটি যোনটো SPR ফেজ 2 আণ্ডাৰত হয় চণ্ডীগড় উৰিষ্যা আপোনালোকৰ দেখি পাইছে ইয়াত চণ্ডীগড় উৰিষ্যাত 4 মিলিয়ন মেট্ৰিক টনছৰ কেপাচিটি আছে যোনটো বনাই আছে এতিয়া আৰু এই যে 4 মিলিয়ন মেট্ৰিক টনৰ তেল আহিব ডেট মিনছ 30 মিলিয়ন বেৰেলছক আপুনি যদি কনভাৰ্ট কৰে তো মিলিয়ন মেট্ৰিক টনছ তেতিয়া অলমষ্ট 4 মিলিয়ন মেট্ৰিক টন আহিব চ' ইমানখিনি অইল কোনে ছাপ্লাই কৰিব আপোনালোকৰ এডনকে ছাপ্লাই কৰিব তাৰ উপৰিও এটা অভাৰচিজ SPR কথা যদি চাওঁ ইণ্ডিয়াৰ SPR হিচাপে এইটো কনচিডাৰ কৰা হৈছে যোনখিনি ক্ৰুড অইল আপোনালোকৰ ফুজেৰা পৰ্টত ৰাখিব UAE সেইটো ইণ্ডিয়াৰ SPR বুলি ধৰা হ'ব তাৰ উপৰিও LNG এণ্ড LPG ষ্ট'ৰেজ ফেচিলিটিজ ইন ইণ্ডিয়া তাতো কলাবৰেশ্যন কৰিব ISPRL আৰু এডনকে এগ্ৰিমেণ্ট আপুনি যদি চাই IOCL আৰু এডনকে আকৌ IOCL ৰ লগতো কৰিছে এডনকে তাত লং টাৰ্ম SPG চেলৰ পাৰ্চেজৰ কথা কৈছে মানে যোনটো 2028 আছিলে নেকি 2028 নে 27ৰ পৰা আপোনাৰ 5 বছৰৰ কাৰণে হ'ব ঠিক আছে 2028ৰ পৰা 2038 লৈকে হ'ব ঠিক আছে 10 বছৰ এটা আপোনালোকৰ LPG চেলাৰ পাৰ্চেজৰ এটা এগ্ৰিমেণ্ট হৈছে তাৰপিছত যদি চাই আৰু বাকী যেনেকৈ ডিফেন্স পাৰ্টনাৰশ্বিপৰ এটা ফ্ৰেমৱৰ্ক মানে ডিজাইন কৰিছে ইণ্ডিয়া UAE মাজত MOU এখন চাইন হৈছে আৰু এখন CSL ডেট ইজ কোচিন শ্বিপয়াৰ্ড লিমিটেড আৰু DDW ডেট ইজ ড্ৰাইডক্স ৱৰ্ল্ডৰ লগত ইয়াত কি কৰিব আৰু এটা কথা এই MOU এখন চাইন কৰিছে কিয় কাৰণে যোনবিলাক শ্বিপছ হয় শ্বিপ ক্লাষ্টাৰ্ছ শ্বিপ ৰিপেয়াৰ ক্লাষ্টাৰ্ছ বনোৱা হ'ব ক'ত ৱাডিনাৰ নামৰ জেগাটোত দেৱভূমি দ্বাৰকা ডিষ্ট্ৰিক্ট অফ গুজৰাট
আৰু এখন MOU সাইন কৰিছে CSL আৰু DDW আৰু CEMS লগতো ইয়াত আছে ঠিক আছে সো CSL DDW আৰু CEMS মিলি পেলাই যিসকলক এতিয়া ধৰক শিপ ৰিপেয়াৰ ক্লাষ্টাৰ্ছত এমপ্লয়মেণ্ট দিব ন সো তেখেতসকলৰ কাৰণে স্কিল ডেভেলপমেণ্ট কৰিবলৈ কাৰণে এখন শিপ ৰিপেয়াৰ স্কিল ডেভেলপমেণ্টৰ কাৰণে আপুনি ক'ব পাৰে এটা মানে আপুনি ক'ব পাৰে তেনেকৈ স্কিল ডেভেলপমেণ্টৰ কাৰণে এটা পাৰ্টিকুলাৰ মানে নোডেল হাব হিচাপে ডেভেলপ কৰিব সো তাৰ কাৰণে MOU সাইন হৈছে তাৰপিছত পাৰ্টনাৰশ্বিপ বিটুইন CDEC ইণ্ডিয়াৰ যোনটো CDEC হয় সো আৰু G42 যোনটো UAE তেনেকৈ আছে সো দে উইল ডেভেলপ ছুপাৰ কম্পিউটিং ক্লাষ্টাৰ্ছ আণ্ডাৰ ইণ্ডিয়া AI মিছন সো ইনভেষ্টমেণ্টৰ কথা ইয়াত দিছোঁ যদি UAE পৰা ইণ্ডিয়ালৈ চাই এবাৰ কাৰেণ্টলি $5 বিলিয়ন ইনভেষ্টমেণ্ট হ'ব যেনেকৈ $3 বিলিয়ন ইনভেষ্ট কৰিব UAE যোনটো ইমিৰেট NBD হয় সিহঁতে ইণ্ডিয়া RBL বেংকত ইনভেষ্ট কৰিব তেনেকৈ আবু ধাবি ইনভেষ্টমেণ্ট অথৰিটি ADIA $1 বিলিয়ন ইনভেষ্ট কৰিব ইন NIIF নেশ্যনেল ইনফ্ৰাষ্ট্ৰাকচাৰ এণ্ড ইনভেষ্টমেণ্ট ফাণ্ডত ভাৰতৰ আৰু $1 বিলিয়ন ইণ্টাৰনেশ্যনেল হোল্ডিং কোম্পানীয়ে ইনভেষ্ট কৰিব ভাৰতৰ সন্মান কেপিটেল অফ ইণ্ডিয়া নামৰ ভেঞ্চাৰটোত অ'কে এতিয়া ষ্ট্ৰেটেজিক পেট্ৰলিয়াম ৰিজাৰ্ভৰ কথা মই ইয়াত কৈ দিছোঁ আপোনালোকক SPR যোনটো হয় এই প্ৰজেক্টটো ইনিচিয়েট কৰিছিলে 2004 আৰু ইট মেইনটেইনছ ইমাৰ্জেঞ্চি ক্ৰুড অইল ষ্টক পাইলছ মানে কিবা ৰিফাইন নহয় এইবিলাক ক্ৰুড অইল ষ্টক পাইল হয় সো কেতিয়াবা যদি গ্ল'বেল ছাপ্লাই ডিছৰাপশ্যন হয় তাৰ কাৰণে এইটো ৰখা হৈছে ইমাৰ্জেঞ্চি কেছৰ কাৰণে ইণ্ডিয়াক কিয় লাগে বিকজ ইণ্ডিয়া অলমষ্ট 85% অইল ইম্পৰ্ট কৰে আৰু কিহৰ কাৰণে বনোৱা হৈছে অবভিয়াছলি অবজেক্টিভ কি হয় টু কাউণ্টাৰ দ্য জিঅ' পলিটিকেল ষ্টকছ এণ্ড প্ৰাইচ ষ্টক যোনবিলাক হয় এইবিলাক যদি ধৰক কেতিয়াবা ডিষ্ট্ৰাপ্ট হয় আৰু প্ৰাইচ ভলিটিলিটি কেতিয়াবা যদি হয় তেতিয়া কাৰণে এইখিনি মানে ষ্ট্ৰেটেজিক পেট্ৰলিয়াম ৰিজাৰ্ভছখিনি ৰখা হৈছে কাৰেণ্ট কেপাচিটি কথা যদি চাওঁ SPR ফেচিলিটি 1 আৰু SPR ফেচিলিটি 2 দুটা আছে SPR ফেচিলিটি 1টো এক্সিষ্টিং হয় মানে অলৰেডি বনোৱা হ'ল সো SPR মানে ষ্ট্ৰেটেজিক পেট্ৰলিয়াম ৰিজাৰ্ভ ফেজ 1 তাৰ আণ্ডাৰ যদি চাই 5.33 মিলিয়ন মেট্ৰিক টনছৰ অলৰেডি কেপাচিটি আছে তিনিটা লোকেশ্যনত আছে পদুৰ কৰ্ণাটকা মেংগলোৰ কৰ্ণাটকা এণ্ড বিশাখাপট্টনম অন্ধ্ৰপ্ৰদেশত প্লেন ফেচিলিটিজ এতিয়া যোনবিলাক ফেজ 2 আণ্ডাৰ কনষ্ট্ৰাক্ট হৈ আছে তাত আপোনালোকৰ টাৰ্গেট আছে 6.5 মিলিয়ন মেট্ৰিক টনৰ যোনটো হয় ক্ৰুড অইল মানে তাত ৰখা আৰু লোকেশ্যন যদি চাই চণ্ডীগড় উৰিষ্যা য'ত কেপাচিটি 4 মিলিয়ন মেট্ৰিক টনৰ হয় যোনটো মই ক'লোঁ এডনকে ইয়াত দিব ক্ৰুড অইল ছাপ্লাই কৰিব আৰু পদুৰ আৰু এটা এক্সট্ৰাকৈ বনাব পদুৰত ঠিক আছে অলৰেডি পদুৰত আছিলে এটা আৰু এটা এক্সট্ৰাকৈ বনাব য'ত 2.5 মিলিয়ন মেট্ৰিক টনছ ক্ৰুড অইল ৰখা হ'ব ঠিক আছে ষ্টিল আপুনি যদি চাই ভাৰতৰ অভাৰঅল পপুলেশ্যনৰ হিচাপত যদি চাই আৰু যোনটো ইউনাইটেড নেশ্যনছৰ মেণ্ডেট হয় তাৰ মতেও যদি চাই প্ৰতিখন কাণ্ট্ৰি এটলিষ্ট 80 মিলিয়ন মেট্ৰিক টনছৰ মানে ক্ৰুড অইল ৰিজাৰ্ভ কৰি ৰাখিবলৈ বাট ভাৰতৰ বহুত পিছ পৰি আছোঁ আমি এতিয়াও ঠিক আছে বহুতখিনি মানে যোনখিনি আমি ধৰক 74 ডেইজৰ ক্ৰুড অইল তেনেকৈ ৰাখোঁ বা 10 ডেইজৰ ৰাখোঁ ইমাৰ্জেঞ্চি ক্ৰুড অইলৰ কিছুমান ৰিজাৰ্ভ চ' সেই তেনেকুৱা কিছুমান কথা আছে বাট আপুনি যদি চাই এজ পাৰ দ্য মেণ্ডেট অফ দ্য ইউনাইটেড নেশ্যনছ অলমষ্ট 80 to 85 মিলিয়ন মেট্ৰিক টনছৰ তেল প্ৰতিখন দেশে ভাৰতৰ নিচিনা দেশে স্পেচিয়েলি ৰাখিবই লাগে যাতে কিছুমান তেনেকুৱা গ্ল'বেল যদি কিছুমান ডিছৰাপশ্যন আহে ছাপ্লাই চেইন বা তেনেকুৱা যদি গ্ল'বেল শ্বকছ কিছুমান আহে যাতে আমি সহ্য কৰিব পাৰোঁ ঠিক আছে ইনভেষ্টমেণ্টছ ফ্ৰম যদি চাওঁ আমি UAE পৰা ইণ্ডিয়াখিনি চালোঁ এতিয়া ইণ্ডিয়া পৰা UAE যদি চাওঁ তেতিয়াহ'লে ইণ্ডিয়াৰ ONGC বিদেশ লিমিটেড OVL শ্বৰ্টত লিখিব পাৰোঁ আমি চ' BPRL আৰু IOCL মিলি 10% ষ্টেক 10% শ্বেয়াৰ মানে লোৱাৰ জাকুম ব্লক যোনটো হয় পেট্ৰলিয়াম অফশ্বৰ ব্লক হয় আপোনালোকে UAE তাতো ইনভেষ্ট কৰি থৈছে তাৰ উপৰিও উৰ্জা ভাৰত যোনটো এটা জইণ্ট ভেঞ্চাৰ হয় সিহঁতে আপোনালোকৰ আবু ধাবি অনশ্বৰ ব্লকৰ ওৱানত কিছুমান শ্বেয়াৰ কিনি থৈছে অ'কে চ' ইণ্ডিয়া UAE ৰিলেশ্যনছ যদি চাওঁ ইকনমি পইণ্ট অফ ভিউ পৰা চাওঁ আমি 11% ক্ৰুড অইল ইম্পৰ্ট কৰোঁ UAE পৰা চ' আউট অফ দ্য 80 to 85% যদি আমি ইম্পৰ্ট কৰোঁ টোটেল ক্ৰুড অইল তাৰে 11% আমি UAE পৰা আনো 40% LPG ৰিকুৱাৰমেণ্ট আমাৰ ডমেষ্টিক LPG ৰিকুৱাৰমেণ্ট যোনটো হয় আমি সেইটো UAE পৰা আনো তাৰপিছত যদি চাওঁ লং টাৰ্ম এগ্ৰিমেণ্টছৰ ভিতৰত এডনকৰ কথা মই কৈছিলোঁ HPCLক আপোনাৰ ছাপ্লাই কৰিব ৰাইট ইয়াত আমি পঢ়িছিলোঁ এটা পইণ্ট আই থিংক এইটো IOCLৰ লগত জড়িত হয় HPCLৰ লগত জড়িত এটা লং টাৰ্ম এগ্ৰিমেণ্টো আছে এডনকৰ মানে আবু ধাবি নেশ্যনেল অইল কোম্পানীৰ সেইটো হ'ল প্ৰতি বছৰে যদি চাই 0.5 মিলিয়ন মেট্ৰিক টনছ আপোনালোকৰ অইল ছাপ্লাই কৰিব এডনকে টু HPCL ঠিক আছে ফৰ নেক্সট 10 years যোনটো আপোনাৰ 2028 পৰা 2038লৈকে যাব তাৰপিছত আৰু এটা কি হয় জিঅ' পলিটিকেল এংগেলৰ পৰা যদি চাওঁ UAE ইজ ভেৰি ক্ল'জ টু ইণ্ডিয়া চ' প্ৰক্সিমিটি আৰু তাৰ উপৰিও আমাৰ ইণ্ডিয়া মিডল ইষ্ট ইকনমিক কৰিডৰ সিপিন্দিয়ে যায় চ' সেইটো কাৰণে আমি ক'ব পাৰোঁ ইটছ ভেৰি ইম্পৰ্টেণ্ট ফৰ ইণ্ডিয়াছ এনাৰ্জি নিডছ এতিয়া আমি পঢ়িম আমাৰ প্ৰাইম মিনিষ্টাৰ্ছ ভিজিট টু দ্য UAE নেডাৰলেণ্ডছ ছুইডেন নৰৱে এণ্ড ইটালী ঠিক আছে
চ' আজি আপোনালোকৰ 19 তাৰিখ হয়। চ' আমি এতিয়া 19 তাৰিখে আমাৰ প্ৰাইম মিনিষ্টাৰ ক'ত আছে, বৰ্তমান নৰৱেতে আছে, তেখেতে নৰৱেৰ পৰা আজি ইটালীলৈ যাব, ঠিক আছে। চ' আমি ডিছকাছ কৰোঁ এখন দেশত কি হৈছে ডেভেলপমেণ্টছখিনি। প্ৰথমতে আমি ইউ এ কথা চালোঁৱেই। ইউ এ যোনখিনি এগ্ৰিমেণ্ট হৈছিলে ইয়াতে মই দেখাইছিলোঁ আপোনালোকক, এই 6টা যোনটো এগ্ৰিমেণ্ট হয়, MOU হয়, সেইখিনি আপোনালোকে ইউ এ আণ্ডাৰত ইয়াতে আহে, ঠিক আছে। চ' ইয়াত মই সেইকাৰণে লিখি দিছোঁ এগ্ৰিমেণ্টছ এট পেজ নম্বৰ 910, আমি আগতে ডিছকাছ কৰিলোঁ। ইউ এ যদি চাওঁ, তেখেত প্ৰথম ষ্টাৰ্ট কৰিছিলে জাৰ্ণি 15 মে 2026। তেখেতে প্ৰথম ইউ এ প্ৰেছিডেণ্ট শ্বেখ মহম্মদ বিন জেদ আল নাহিয়ানক লগ পাইছিলে। ইউ এ জানে এখন ইমৰেট হয়, বেলেগ বেলেগ ইমৰেটছ আছে, তাৰ ভিতৰত ডুবাই যোনটো ইমৰেট হয় সেইটো আটাইতকৈ ডাঙৰ হয় আৰু পাৱাৰফুল হয়। সেইকাৰণে যোনটো ইমৰেটৰ মানে শ্বেখজন আটাইতকৈ ডাঙৰ বা পাৱাৰফুল হয়, সেই মানুহজনকে মানে আপোনাৰ প্ৰেছিডেণ্ট বুলি ধৰা হয়। তেনেকৈ ডুবাইৰ আপোনাৰ যদি চাই শ্বেখ মহম্মদ বিন জেদ আল নাহিয়ান, তেখেত আটাইতকৈ পাৱাৰফুল হয় গোটেই ইমৰেটছখিনিৰ ভিতৰত, আৰু সেইকাৰণে তেখেতকে ইউ এ প্ৰেছিডেণ্টশ্বিপ দিয়া হৈছে। ইণ্ডিয়া ইউ এ যদি বাইলেটাৰেল ইছ্যুজ চাওঁ, যোনখিনি ডিছকাশ্যন হৈছে, যেনেকৈ এনাৰ্জিৰ লগত জড়িত এনাৰ্জি কৰ্পৰেশ্যন, ৰিজনেল ইণ্টাৰনেশ্যনেল ইছ্যুজ অফ মিউচুৱেল ইণ্টাৰেষ্ট, তাৰপিছত কম্প্ৰিহেনচিভ ষ্ট্ৰেটেজিক পাৰ্টনাৰশ্বিপ, এইবিলাক ডিছকাছ কৰিছে। ইনফেক্ট যদি চাই ইউ এ হয় ইণ্ডিয়াৰ 3rd লাৰ্জেষ্ট ট্ৰেডিং পাৰ্টনাৰ এণ্ড 7th লাৰ্জেষ্ট চ'ৰ্চ অফ ইনভেষ্টমেণ্ট ফৰ ইণ্ডিয়া। বাকী এগ্ৰিমেণ্টছখিনি আমি MOUছখিনি ডিছকাছ কৰিলোৱে। নেক্সট নেদাৰলেণ্ডছৰ জাৰ্ণি তেখেতে 15th মানে দিনত আছিলে, তেখেতে সন্ধিয়া বা ৰাতি আপুনি যদি চাই নেদাৰলেণ্ডছ পালেগৈ তেখেত, অ'কে। ইউ এৰ পৰা নেদাৰলেণ্ডছ গ'ল আমাৰ অনাৰেবল প্ৰাইম মিনিষ্টাৰ ছাৰ, আৰু তেখেতে 15 পৰা 17 তাৰিখলৈকে মে 2026 তেখেত নেদাৰলেণ্ডছত আছিলে। নেদাৰলেণ্ডছত গৈ তেখেতে প্ৰথম প্ৰাইম মিনিষ্টাৰ অফ নেদাৰলেণ্ডছ হিজ এক্সেলেঞ্চি ৰব জেথেনক লগ কৰিলে, মেজেষ্টিজ যেনে কিং উইলিয়াম এলেকজেণ্ডাৰ এণ্ড কুইন মেক্সিমাক লগ কৰিলে। বাইলেটাৰেল টাইজ কিছুমান হৈছিলে, যেনেকৈ ডিফেন্স, ছিকিউৰিটি, ইন'ভেশ্যন, গ্ৰীণ হাইড্ৰজেনৰ ওপৰত ডিছকাছ কৰিছে উইথ নেদাৰলেণ্ডছ, ছেমি কণ্ডাক্টৰ এণ্ড ষ্ট্ৰেটেজিক পাৰ্টনাৰশ্বিপ অন ৱাটাৰ। বাইলেটাৰেল ট্ৰেড যদি চাওঁ ইণ্ডিয়া আৰু নেদাৰলেণ্ডছত ইন দ্য ফাইনেন্সিয়েল ইয়াৰ 2024-25 অলমষ্ট $27.8 বিলিয়ন বাইলেটাৰেল ট্ৰেড হৈছে বিটুইন ইণ্ডিয়া নেদাৰলেণ্ডছ, অ'কে। এণ্ড যদি চাই নেদাৰলেণ্ডছ ইজ দ্য 4th লাৰ্জেষ্ট ইনভেষ্টৰ ফৰ ইণ্ডিয়া, আৰু টোটেল যদি নেদাৰলেণ্ডছৰ বা কিউমুলেটিভ FDI ফৰেন ডাইৰেক্ট ইনভেষ্টমেণ্ট চাওঁ, ডেট ইজ আৰাউণ্ড 55.6 বিলিয়ন। চ' এটা বহুত ডাঙৰ FDI আমাৰ নেদাৰলেণ্ডছৰ পৰা আহে। 17টা এগ্ৰিমেণ্ট আপোনালোকৰ নেদাৰলেণ্ডছৰ লগত হৈছে, তাৰ ভিতৰত যোনকেইটা মেইন হয় সেইকেইটা মই লৈ আহিছোঁ, যেনেকৈ ইণ্ডিয়া নেদাৰলেণ্ড ষ্ট্ৰেটেজিক পাৰ্টনাৰশ্বিপ 2026 পৰা 30, মানে যোনটো ইণ্ডিয়া আগতে পাৰ্টনাৰশ্বিপ আছিলে সেইটোক এতিয়া ষ্ট্ৰেটেজিক পাৰ্টনাৰশ্বিপলৈকে আপগ্ৰেড কৰিছে, ঠিক আছে। তাৰপিছত যদি চাই নেক্সট ৰেষ্টিটিউশ্যন অফ চোলা কোপাৰ প্লেটছ। চ' এখন ইউনিভাৰ্চিটি আছে লেডেন ইউনিভাৰ্চিটি, সিহঁতে আমাৰ চোলা কোপাৰ প্লেটখিনি প্ৰিজাৰ্ভ কৰি ৰাখিছিলে ইমান দিনে, আৰু এই চোলা কোপাৰ প্লেটখিনি এতিয়া ভাৰতক হেণ্ড অ'ভাৰ কৰি দিয়া হৈছে। আৰু এই কোপাৰ প্লেটখিনিক লেডেন কোপাৰ প্লেটছ বুলিও কয়, কাৰণ লেডেন ইউনিভাৰ্চিটি তাত ৰখা হৈছিলে। এই কোপাৰ প্লেটত যদি চাই টোটেল 21খন ডাঙৰ কোপাৰ প্লেটছ আছে, আৰু কিছুমান 3খনমান স্মল প্লেটছ আছে। আৰু এই প্লেটছবিলাক কি হয়, দিজ আৰ ৰয়েল প্লেটছ উইচ ৱে ইছ্যুড বাই দ্য চোলা কিংছ এজ ৰয়েল চাৰ্টাৰ্ছ। 11th চেঞ্চুৰীৰ সময়ত আপোনালোকৰ চোলা কিংসকলে, ৰজাসকলে কি কৰিছিলে, ৰয়েল চাৰ্টাৰ্ছবিলাক তেনেকৈ ডিক্লেয়াৰ কৰিছিলে। আৰু যদি চাই এই পাৰ্টিকুলাৰ যোনখিনি প্লেট হয়, তাত আপোনালোকৰ এটা মানে আপুনি ক'ব পাৰে এটা ইভিডেঞ্চ আছে ইনস্ক্ৰিপশ্যনত এবাউট এ পাৰ্টিকুলাৰ ভিলেজ, যাৰ নাম হয় আনাই মংগলম ভিলেজ যোনখন হয়, সেইখন ভিলেজখন ডনেট কৰিছিলে বাই চোলা কিং টু দ্য চুলামণি বৰ্মা বিহাৰা। চুলামণি বৰ্মা যোনটো বিহাৰা হয়, সেইটো এটা বুদ্ধিষ্ট বিহাৰা হয়, যোনটো নাগাপট্টিনম তামিলনাডুত আছে। আৰু এই পাৰ্টিকুলাৰ যদি আমি চাওঁ ৰয়েল ইনস্ক্ৰিপশ্যনছখিনি আপোনালোকৰ তামিল আৰু সংস্কৃত লেংগুৱেজত লিখা আছে। তাৰ উপৰিও যদি চাই ইণ্ডিয়া আৰু নেদাৰলেণ্ডছৰ ভিতৰত টেকনিকেল কৰ্পৰেশ্যন, যেনেকৈ ৱাটাৰ মেনেজমেণ্টৰ ক্ষেত্ৰত যদি চাই কলপাছাৰ যোনটো প্ৰজেক্ট হয় গুজৰাটত, তাত টেকনিকেল কৰ্পৰেশ্যন কৰাৰ কথা কৈছে বিটুইন ইণ্ডিয়া এণ্ড নেদাৰলেণ্ডছ। ছেমি কণ্ডাক্টৰৰ পইণ্ট অফ ভিউ পৰা যদি চাওঁ, MOU চাইন কৰা হৈছে বিটুইন টাটা ইলেক্ট্ৰনিক্স এণ্ড ASML টু ছাপৰ্ট ছেমি কণ্ডাক্টৰ ফেব্ৰিকেশ্যন ইন ধোলেৰা গুজৰাটত। আপোনালোকৰ জানি ছেমি কণ্ডাক্টৰ ডেভেলপ কৰাৰ কথা কৈছিলে, টাটা ইলেক্ট্ৰনিক্সটো থাকিবই, তাৰ উপৰিও এতিয়া টাটাই কি কৰিব, ASMLৰ লগত নেদাৰলেণ্ডছৰ ASMLৰ লগত মানে মিলি পেলাই ছেমি কণ্ডাক্টৰ ফেব্ৰিকেট কৰিব। ৰিনিউৱেবল এনাৰ্জি যেনেকৈ আমি চাইছিলোঁ, গ্ৰীণ হাইড্ৰজেনৰ ওপৰত ডিছকাশ্যন হৈছে। মই ইয়াতে এটা শ্বৰ্ট নিউজ লৈ আহিছোঁ, যেনেকৈ আমি জানো গুজৰাটৰ ধোলেৰা আৰু এটা গুজৰাটৰ আৰু এটা জেগা আছিলে, ৰাইট। চ' চানাত ধোলেৰা, এই দুটাত আপোনাৰ ছেমি কণ্ডাক্টৰ অসমৰ মৰিগাঁৱৰ জাগিৰোডত, ঠিক আছে। এইকেইটা আমি জানো অলৰেডি ডিক্লেয়াৰ হৈছে, বাট ৰাজস্থানেও এটা নতুন নিজৰ ফাৰ্ষ্ট ছেমি কণ্ডাক্টৰ প্লেণ্ট পাইছে। চ' ইম্পৰ্টেণ্ট হয়, মনত ৰাখিব, তাত ইণ্ডিয়াছ ফাৰ্ষ্ট SME লেড ছেমি কণ্ডাক্টৰ ফেচিলিটি, এইটো ক'ত খুলিছে, ইন সহস্ৰা, নামটো হ'ল সহস্ৰা ছেমি কণ্ডাক্টৰ, ঠিক আছে। চ' সহস্ৰা ছেমি কণ্ডাক্টৰ যোনটো হয়, এইটো ভিৱাৰী নামৰ যোনটো জেগা হয় ৰাজস্থানত, তাত খুলিছে। চ' মনত ৰাখিব, সহস্ৰা ছেমি কণ্ডাক্টৰ যোনটো প্লেণ্ট হয়, সেইটো আপোনালোকৰ ভিৱাৰীত খুলিছে। তাৰ উপৰিও আপোনালোকৰ ইলেক্ট্ৰনিক্স মেনুফেকচাৰিং ক্লাষ্টাৰ ইয়াৰ ভিতৰতে ডেভেলপ কৰিব বাই এলচিনা,
এলচিনা ডেভেলপ কৰিব ক'ত ইন সালাৰপুৰ ৰাজস্থান চ' ৰাজস্থানৰে ভিৱাৰী আৰু সালাৰপুৰত আপোনালোকৰ সহস্ৰা ছেমিকণ্ডাক্টৰ আৰু EMC নামৰ দুটা ফেচিলিটি ডেভেলপ কৰিছে চ' দিজ আৰ চাম ৰিলেটেড নিউজ অফ ছেমিকণ্ডাক্টৰ সেইকাৰণে আনিলোঁ এইটো এই MOUৰ লগত একো ৰিলেটেড নহয় নেডাৰলেণ্ডছৰ বাট এইটো এক্সট্ৰা ইনফৰ্মেশ্যন হয় মই লৈ আহিছোঁ এগ্ৰিকালচাৰ এণ্ড এলিমেণ্ট হাজবেণ্ডাৰী যদি চাই ইণ্ডো ডাচ চেণ্টাৰ অফ এক্সিলেঞ্চ আপোনালোকক ডেভেলপ কৰাব ফৰ ফ্লাৱাৰ্ছ ইন ৱেষ্ট ত্ৰিপুৰা তাৰ উপৰিও ইণ্ডো ডাচ চেণ্টাৰ অফ এক্সিলেঞ্চ এখন বেংগলুৰুত খুলিব ফৰ এনিমেল হাজবেণ্ডাৰী এডুকেশ্যনৰ পইণ্ট অফ ভিউ পৰা যদি চাই দুখন MOU চাইন হৈছে প্ৰথমখন আপোনাৰ নালন্দা ইউনিভাৰ্চিটি আৰু ইউনিভাৰ্চিটি অফ গ্ৰনিজেনৰ লগত আৰু ছেকেণ্ডখন হৈছে লেডেন ইউনিভাৰ্চিটি লাইব্ৰেৰীজ আৰু আৰ্কিঅলজিকেল ছাৰ্ভে অফ ইণ্ডিয়াৰ লগত ঠিক আছে এইখিনি হ'ল আমাৰ নেডাৰলেণ্ডছৰ তাৰপিছত যোৱাকালি 18 তাৰিখ আছিলে চ' ছুইডেনত 17-18ত তেখেত PM মোদী তাতে আছিলে ইনফেক্ট তেখেতে তাত গৈ প্ৰথমতেই ৰয়েল অৰ্ডাৰ অফ দ্য প'লাৰ ষ্টাৰ চ' কমাণ্ডাৰ গ্ৰেণ্ড ক্ৰছ বুলিও কয় চ' তেনেকৈ এৱাৰ্ডটো পাইছে চ' হায়েষ্ট চিভিলিয়ান এৱাৰ্ড হয় ছুইডেনৰ আৰু যদি চাই এইটো পাৰ্টিকুলাৰ এৱাৰ্ডটো PM মোদী 31st ইণ্টাৰনেশ্যনেল অনাৰ হয় ঠিক আছে আৰু 32ণ্ডটো আমি চাম নৰৱেত তেখেতে পাইছে সেইটো হ'ল গ্ৰেণ্ড ক্ৰছ অফ ৰয়েল নৰৱেজিয়ান অৰ্ডাৰ যোনটো যোৱাকালি পাইছিলে চ' পৰহি এটা পাইছে পৰহি আপোনাৰ পাইছে ৰয়েল অৰ্ডাৰ অফ দ্য প'লাৰ ষ্টাৰ আৰু কালি পাইছে তেখেতে গ্ৰেণ্ড ক্ৰছ অফ দ্য ৰয়েল নৰৱেজিয়ান অৰ্ডাৰ এইটো 32nd ইণ্টাৰনেশ্যনেল অনাৰ হয় ফৰ PM মোদী তাৰপিছত বাকী ডেভেলপমেণ্টছ যদি চাই এইবিলাক বাইলেটাৰেল ট্ৰেড আপোনাৰ কিমান হৈছে কি হৈছে এইবিলাক ইমান ইম্পৰ্টেণ্ট নহয় তাৰপিছত খালি কি ডেভেলপমেণ্টছ হৈছে আৰু এটা বস্তু চাব ছুইডেনৰ পইণ্ট অফ ভিউ পৰা ইম্পৰ্টেণ্ট হয় হেণ্ড ৰিটেন ইপিগ্ৰাম ৰবীন্দ্ৰনাথ ঠাকুৰৰ যোনটো হয় সেইটো আপোনাৰ হেণ্ড অভাৰ কৰিছে PM মোদীক এই হেণ্ড ৰিটেন ইপিগ্ৰামছ যদি চাই দিজ আৰ চাম কালেকশ্যন অফ ৱৰ্কছ বাই ইণ্ডিয়াছ অ'ন ৰবীন্দ্ৰনাথ টেগৰ এণ্ড ইনফেক্ট 1921ত আৰু 1926ত ৰবীন্দ্ৰনাথ ঠাকুৰ তেখেত ছুইডেনলৈ গৈছিলে আৰু সেইটো সময়ত আপুনি যদি চাই কিং গুস্তভে তেখেতক 1921ত নিজে ৰিচিভ কৰিব আহিছিলে আৰু সেইটো সময়ত তেখেত ছুইডেনত যেতিয়া আছিলে তেতিয়া তেখেতে কিছুমান এপিগ্ৰামছ লিখিছিলে আৰু সেইখিনি আপোনালোকৰ ছুইডিছ নেশ্যনেল আৰ্কাইভছত জমা হৈ আছিলে ইমান দিনে আৰু এইখিনি এতিয়া যদি চাই আমাৰ প্ৰাইম মিনিষ্টাৰ মোদীক ছুইডেনে এইখিনি ঘূৰাই দিছে অ'কে মানে ভাৰতলৈ আকৌ পঠাই দিছে নৰৱেত যদি চাই 19th হয় আজি 19 তাৰিখ হয় আৰু নৰৱেত আছে বৰ্তমান আমাৰ প্ৰাইম মিনিষ্টাৰ চ' নৰৱেত যদি চাই এতিয়া আপোনালোকৰ আজিৰ দিনাই 3rd ইণ্ডিয়া নৰ্ডিক ছামিট 2026 হ'ব চ' চাম আমি কি ডেভেলপমেণ্টছ হয় 3rd ইণ্ডিয়া নৰ্ডিক ছামিটৰ ডেভেলপমেণ্টছখিনিৰ কাৰণে মই এটা ছেপাৰেট ভিডিঅ' লৈ আহিম এতিয়া যদি চাই আপোনালোকে এই 3rd ইণ্ডিয়া নৰ্ডিক ছামিট 2026 ক'ত হ'ব অশ্লোত হ'ব ইয়াত আপোনালোকৰ ইণ্ডিয়াই ভাৰতে যদি চাই EFTA হওক তাৰপিছত আপোনালোকৰ ইউৰোপিয়ান ইউনিয়নৰ FTA হওক তাৰপিছত TEBA বেলেগ বেলেগ এগ্ৰিমেণ্টছৰ কথা ডিছকাছ কৰিব আৰু নৰৱে কথা কৈছোঁ যোৱাকালি আমাৰ প্ৰাইম মিনিষ্টাৰে তেখেতে গ্ৰেণ্ড ক্ৰছ অফ ৰয়েল নৰৱেজিয়ান অৰ্ডাৰ অফ মেৰিট এই পাৰ্টিকুলাৰ সন্মানটো পাইছে যোনটো হায়েষ্ট চিভিলিয়ান এৱাৰ্ড হয় নৰৱে আৰু PM মোদী 32nd ইণ্টাৰনেশ্যনেল এৱাৰ্ড হয় আজি তেখেতে সন্ধিয়াকৈ আফটাৰ দ্য কনক্লুজন অফ দ্য 3rd নৰ্ডিক ইণ্ডিয়া ছামিট 2026 তেখেতে ইটলীলৈ যাব য'ত তেখেতে লগ পাব হার এক্সেলেঞ্চি মিছ জৰ্জিয়া মেলনিক আৰু প্ৰেছিডেণ্ট অফ ইটলী হিজ এক্সেলেঞ্চি মিষ্টাৰ চাৰ্জিঅ' মাট্ৰেলাক অ'কে তাত আপোনালোকৰ জইণ্ট ষ্ট্ৰেটেজিক একশ্যন প্লেন যোনটো ইটলী আৰু ইণ্ডিয়াৰ মাজত হ'ব 2025 to 29 সেইখিনি কথা ডিছকাছ হ'ব যেতিয়া এইবিলাক পাব্লিক হ'ব কমপ্লিটলি মই তেতিয়া আকৌ ইটলীৰ ওপৰত আপডেট কৰি ইয়াতে লৈ আহিম তাৰপিছত বাইলেটাৰেল ট্ৰেডৰ কথা ডিছকাছ হ'ব য'ত ভাৰতত যদি চাই ভাৰত আৰু ইটলী বাইলেটাৰেল ট্ৰেড অলমষ্ট 16 or you can say 17 billion US dollars হয় ইনভেষ্টমেণ্ট যদি চাই কিউমুলেটিভ ইটলীৰ ভাৰতত তেতিয়া বিটুইন এপ্ৰিল 2000 to ছেপ্টেম্বৰ 2025 $3.66 billion ইনভেষ্টমেণ্ট হৈছে নেক্সট ব্ৰিজেছ এণ্ড কানেকশ্যনছৰ কথা যদি চাওঁ অনগয়িং ব্ৰিজ যোনবিলাক আপোনাৰ চলি আছে এজ অফ মে 2026 সোৱণশিৰি এণ্ড লুইত মানে ব্ৰিজ যোনখিনি হয় এইখিনি আপোনাৰ মাজুলী লখিমপুৰৰ মাজত দুখন ব্ৰিজ বনাব সোৱণশিৰি নদীৰ ওপৰত সোৱণশিৰি ব্ৰিজ আৰু লুইত নদীৰ ওপৰত লুইত ব্ৰিজ অ'কে পিছত চাগে নামকৰণ কৰা হ'ব তেতিয়া আমি চাম পাগলাদিয়া ব্ৰিজ যোনখন আছে বাক্সাত আছে যিখনো বনাইছে ঘুনাসুতি ব্ৰিজ যোনখন আছে এইখনো লখিমপুৰত অ'কে চ' ইয়াত আপুনি যদি চাই কুৱেশ্যনছ বুলি লিখিছোঁ মই ইয়াত শ্বৰ্টকৈ লৈ আহিছোঁ যিমানখিনিতে UAE নেডাৰলেণ্ড ছুইডেন নৰৱে আৰু ইটলীৰ কথা পঢ়ালোঁ তাৰপিছত ব্ৰেণ্ড নৰ্থ ইষ্ট ভিজন এইটো এটা আপুনি ইম্পৰ্টেণ্ট টপিক হয় যেনেকৈ আপোনাৰ GI টেগ ইম্পৰ্টেণ্ট হয় পৰীক্ষাৰ কাৰণে তাৰপিছত আপোনালোকৰ ওৱান ডিষ্ট্ৰিক্ট ওৱান প্ৰডাক্টখিনি ইম্পৰ্টেণ্ট হয় তেনেকৈ ব্ৰেণ্ড এনি ভিজন যোনটো হয় এইখিনি ইম্পৰ্টেণ্ট হয় কাৰণ যোনটো মিনিষ্ট্ৰী অফ ডোনাৰ হয় ডেভেলপমেণ্ট অফ নৰ্থ ইষ্ট ৰিজন চ' সেই পাৰ্টিকুলাৰ মিনিষ্ট্ৰীৰ পৰা এইখিনি আহে একচুৱেলি ঠিক আছে চ' আণ্ডাৰ দ্য এক্টিছ মিছন এক্টিছ এছিয়া মিছন এক্টিছ পলিচি চ' আপুনি যদি চাই ব্ৰেণ্ড নৰ্থ ইষ্ট ভিজনটো আনিছে
চ' বেলেগ বেলেগ ৰাজ্য বেলেগ বেলেগ ব্ৰেণ্ড এনিভিজন আছে যেনেকৈ আমি ইয়াত ডিছকাছ কৰিম ছিকিমৰ যদি অৰ্গেনিক ষ্টেট হিচাপে ছিকিমক ধৰিছে অৰুণাচল প্ৰদেশৰ যোনটো কিৱি হয় তাক ডেভেলপমেণ্ট কৰাৰ কথা কৈছে ত্ৰিপুৰা কিহৰ কাৰণে ফেমাছ কুইন পাইনএপলৰ কাৰণে মিজোৰাম জিঞ্জাৰৰ কাৰণে ফেমাছ আৰু তাত ইনফেক্ট এটা মিজোৰাম জিঞ্জাৰ মিছনো কেৰি আউট কৰা হৈছিলে নীতি আয়োগে ইনফেক্ট মিজোৰামক জিঞ্জাৰ কেপিটেল অফ ইণ্ডিয়া বুলি কয় ঠিক আছে মনত ৰাখিব এইটো ইম্পৰ্টেণ্ট হয় আহি যাব পাৰে নাগালেণ্ডত কফিৰ কাৰণে ফেমাছ হয় নাগালেণ্ডত আপোনাৰ ক্লাষ্টাৰ বেছড ভেলিউ চেইন ডেভেলপমেণ্ট মিছন ফৰ নাগালেণ্ড লঞ্চ কৰিছে মেঘালয় যদি চাই ইটছ ফেমাছ ফৰ এ পাৰ্টিকুলাৰ টাৰ্মাৰিক উইচ ইজ ন'ন এজ লাকা ডং টাৰ্মাৰিক অ'কে চ' এইখিনি লিখি ল'ব ইম্পৰ্টেণ্ট হয় তাৰপিছত ৰিচেণ্টলি মই এটা নিউজ পঢ়িছিলোঁ ৰিলেটেড টু ট্ৰান্সলোকেশ্যন অফ ট্ৰিজ এনেইতো ট্ৰান্সলোকেশ্যন অফ ট্ৰিজ ইম্পৰ্টেণ্ট হয় আপোনালোকৰ আৰু এইটো ইম্পৰ্টেণ্ট সেইকাৰণে হয় বিকজ পুৰণি ট্ৰিজখিনি কটাতকৈ কাৰণে এটা এজোপা ট্ৰি ভালকৈ হ'বলৈ কাৰণে ধৰক 10-20 বছৰৰ পৰা 50-60 বছৰলৈকে লাগিব পাৰে চ' সেইকাৰণে ট্ৰান্সলোকেট কৰাটো দৰকাৰী হয় কিন্তু কথা এটা মনত ৰাখিব ট্ৰান্সলোকেশ্যনৰ যে ট্ৰান্সলোকেশ্যন কৰিবলৈ কাৰণে আমি শুনাত যিমান সহজ নহয় কাৰণ কিয় ট্ৰান্সলোকেশ্যন কৰিবলৈ কাৰণে গোটেই গছডালৰ শিপা সৈতে যদি উঠাই লৈ যাব লাগে শিপাবিলাক যদি গছডাল যদি বহুত বয়স হৈছে চ' তেতিয়া কি হয় গোটেই শিপাবিলাক ইণ্টাৰকানেক্টেড হৈ যাব পাৰে বেলেগ ওচৰ পাজৰ গছৰ লগত চ' গোটেইখিনি গছ মানে গোটেই হাবি উঠাই লৈ যোৱাটো সম্ভৱ নহয় চ' এটা পাৰ্টিকুলাৰ এইজ থাকে ট্ৰান্সলোকেশ্যনৰ কাৰণে অ'কে সেইটো প্ৰথম পইণ্ট ছেকেণ্ড পইণ্ট প্ৰতিটো ট্ৰান্সলোকেশ্যনে আপোনালোকৰ ছাকচেছফুল নহ'ব পাৰে ঠিক আছে ফৰ এক্সাম্পল ইয়াতে মই সেইকাৰণে লৈ আহিছোঁ এইটো দেখাবলৈ কাৰণে যে আপোনালোকে জানে চাগে দীঘলী পুখুৰীৰ পৰা আপোনালোকৰ পাব্লিক ৱৰ্কছ ডিপাৰ্টমেণ্টে PWDয়ে 43 আউট অফ 77 ট্ৰিজ 43ডাল গছ তাৰ পৰা লৈ গৈ পেলাই আপোনালোকৰ মানে লাচিত ঘাটলৈ লৈ গৈছিলে ঠিক আছে চ' এইটো কিহৰ কাৰণে কৰিছিলে মহাৰাজা পৃথু যোনখন ফ্লাইঅভাৰ হয় সেইখন ষ্ট্ৰেছ কৰিবলৈ কাৰণে এইখন কৰিছিলে ঠিক আছে চ' দীঘলী পুখুৰী আমবাৰী এৰিয়াৰ পৰা আপোনালোকৰ লৈ গৈ লাচিত ঘাটত ৰুইছিলে কিন্তু এইটো দেখা গৈছে ৰিচেণ্টলি যে গছবিলাক যোনবিলাক ৰুইছিলে এতিয়া বহুত বছৰ হ'ল ধৰক কিন্তু এতিয়াও গছত পাত লগা নাই ধৰক ব্ৰাঞ্চবিলাক শুকাই গৈছে বা কেনপিজবিলাক শুকাই কমি গৈছে চ' দেখা যাব কি হয় বাট ইমানটোৱে আমি ক'ব বিচাৰোঁ যে ট্ৰান্সলোকেশ্যন অফ ট্ৰিজ যে হ'লেই যে 100% ছাকচেছফুল হ'ব এইটো চিয়'ৰ মানে চিয়'ৰলি ক'ব নোৱাৰি ঠিক আছে যে 100% ছাকচেছফুল আইডিয়া হয় নেক্সট অপাৰেশ্যন ৰেজ পিল চ' এই পাৰ্টিকুলাৰ যোনটো অপাৰেশ্যন হয় ইট হেড বিন কেৰিড আউট বাই নাৰ্কটিক্স কণ্ট্ৰল ব্যুৰ' আণ্ডাৰ মিনিষ্ট্ৰী অফ হোম এফেয়াৰ্ছ MHA আৰু ইণ্টাৰেষ্টিং কথা যে এবাৰ ভাৰতত প্ৰথমবাৰ আৰু লাৰ্জ কোৱান্টিটিত আপোনালোকৰ কেপ্টাগন নামৰ এটা জিহাদী ড্ৰাগ বুলিও কয় তাক এই পাৰ্টিকুলাৰ ড্ৰাগটো পোৱা গৈছে ঠিক আছে এণ্ড ইটছ এ মেছিভ ছাকচেছ ফৰ NCB এণ্ড MHA তাৰপিছত পাৰ্টিকুলাৰ এৱাৰ্ড এটা আছে যেনেকৈ পৰাগ কুমাৰ দাস জাৰ্ণালিজিম এৱাৰ্ড 2026 এণ্ড ইট হেজ বিন গিভেন টু হেডাৰ হুছেইন তাৰপিছত এটা নিউজত আছিলে এটা পাৰ্টিকুলাৰ এডিটৰিয়েলত পঢ়িছিলোঁ মই সেইটো হ'ল কেভিটেক ফুৱেল ইমালশ্যন টেকন'লজিৰ কথা এটা পাৰ্টিকুলাৰ অৰ্গেনাইজেশ্যন আছে FOWE ইকো চলিউশ্যনছ মোনাকো নামৰ দেশখনৰ সিহঁতে আপোনালোকে এটা পাৰ্টিকুলাৰ টেকন'লজি উলিয়াইছে যাৰ দ্বাৰা আপোনালোকৰ ফুৱেল ৱাটাৰ ইমালশ্যন হ'ব আৰু তাৰ দ্বাৰা কি হয় আপোনালোকৰ যোনবিলাক ফুৱেল ড্ৰপলেটছ হয় সেইবিলাকৰ মানে এফিচিয়েঞ্চি মানে যোনটো আমি বাৰ্ণ কৰোঁ ফুৱেলবিলাক সেইটো কমপ্লিট বাৰ্ণিং নহয় ৰাইট চ' তাৰ কাৰণে কি হয় বহুত বেছি কাৰ্বন মনক্সাইড আৰু কিছুমান তেনেকুৱা গ্ৰীণ হাউচ গেছ ওলায় চ' এই পাৰ্টিকুলাৰ কোম্পানীটোৱে কি কৰিছে বাট অৰ্গেনাইজেশ্যনটোৱে কি কৰিছে যে সিহঁতে এটা ফুৱেল ইমালশ্যন টেকন'লজি ডেভেলপ কৰিছে য'ত আপোনালোকৰ যোনবিলাক ফুৱেল আৰু ৱাটাৰ মিক্স কৰিব তাত আপোনালোকৰ এই ড্ৰপলেটছবিলাকৰ মাইক্ৰ' এক্সপ্ল'শ্যন হ'ব আৰু কম্বাশ্যনবিলাক কমপ্লিট হ'ব বুলি কৈছে সেইটো কাৰণে কি হ'ব ফুৱেলবিলাক কমপ্লিটলি বাৰ্ণ হ'ব আৰু যদি আপোনাক আগতে ধৰক কথাটো কৈছোঁ 1 লিটাৰ তেলত আপুনি যদি ধৰক 10 কিলোমিটাৰ গৈছিলে এতিয়া আপোনাৰ 15 কিলোমিটাৰ গৈছিলে এতিয়া হয়তো ফুল্লি বাৰ্ণ কৰাৰ কাৰণে আপুনি হয়তো মাইলেজ বেছিও পাব গাড়ীত ৰাইট চ' এইটো কিহৰ কাৰণে ইম্পৰ্টেণ্ট চাওক ইণ্ডিয়া অলমষ্ট 85 to 88% ক্ৰুড অইল ইম্পৰ্ট কৰে বাহিৰৰ পৰা ইনফেক্ট যদি চাই বৰ্তমান গ্ল'বেল যোনটো প্ৰাইচ শ্বকছ হয় তাৰ কাৰণে আপোনালোকৰ অইল কোম্পানীজবিলাকে প্ৰতিদিনে আপোনাৰ অলমষ্ট 1000 কোটি টকা লছ হৈ আছে ঠিক আছে ষ্টেট ৰানবিলাক অ'কে কাৰণ প্ৰাইভেটবিলাকেতো নিজৰটো দাম বঢ়াবই সিহঁতেতো সেইটো মেটাৰ নকৰে সিহঁতৰ কাৰণে কিন্তু যোনবিলাক ষ্টেট ৰান পেট্ৰল পাম্প হয় সিহঁতে প্ৰতিদিনেই আপোনালোকৰ অলমষ্ট 1000 কোটি টকাৰ অইল মানে ইমান টকা লছ কৰি আছে যাতে মানুহবিলাকৰ মানে অইলৰ মানে প্ৰব্লেমবিলাক ফেচ কৰিব নালাগে যাতে ঠিক আছে ইমান নিজে মানে সিহঁতৰ পকেটৰ পৰা দি আছে অ'কে চ' দিছ ইজ ডিউ টু দ্য অনগয়িং ৱেষ্ট এছিয়া ক্ৰাইচিছ এনিৱেজ এতিয়া আমি যদি চাওঁ এই পাৰ্টিকুলাৰ কেভিটেক ফুৱেল ইমালশ্যন টেকন'লজিৰ কথা চ' বেলেগ বেলেগ এনেকৈ ক্লেইম কৰিছে সিহঁতে চ' বেলেগ বেলেগ আপোনালোকৰ টেষ্টিং হৈছে ইণ্ডিপেণ্ডেণ্ট টেষ্টিং হৈছে যেনেকৈ আপুনি ক'ব পাৰে আলফা লেভেল যোনটো হয় এটা অৰ্গেনাইজেশ্যন হয় ডেনমাৰ্কৰ সিহঁতে এই পাৰ্টিকুলাৰ টেকন'লজিটো ইউজ কৰি দেখিছে যে অলমষ্ট ফুৱেল ছেভিং যদি চায় ব্ৰইলাৰবিলাকত 6.3% ফুৱেল ছেভিং হৈছে আৰু মেৰাইন ইঞ্জিনবিলাকত যদি চায় 8.7%
ফুয়েল ছেভিং হৈছে ইণ্ডিয়াতো যদি চাই ইণ্ডিয়ান ৰিফাইনাৰী ষ্টিল প্লেণ্টবিলাকেও ট্ৰায়েল ৰেকৰ্ড কৰিছে আৰু এইটো এটা পেটেণ্টেড টেকন'লজি হয় সেইকাৰণে কিনিছে ইণ্ডিয়ান ৰিফাইনাৰী আৰু ষ্টিল প্লেণ্ট ট্ৰায়েলছবিলাকে আৰু সেইটো মানে টেষ্ট কৰি পাইছে যে ফুয়েল ছেভিং যদি চাই 3.6 to 6%লৈকে ফুয়েল ছেভিং দেখা গৈছে চ' ডেটছ এ ভেৰি পজিটিভ নিউজ এমিড দিছ ক্ৰাইচিছ অ'কে 79th কানছ ফেষ্টিভেল ফিল্ম ফেষ্টিভেল আপোনালোকৰ যদি চাই তিনিখন নৰ্থ ইষ্টৰ মুভি আপোনালোকৰ নমিনেট হৈছে চাওঁ জিকেন নাই এতিয়া কি হয় বাট যি নহওক নমিনেট হোৱাটো বহুত ডাঙৰ কথা যদি চাই মণিপুৰৰ এখন পাৰ্টিকুলাৰ ফিল্ম জোচেফছ ছান আৰু তাত এই ফিল্মখন কোনে বনাইছিলে ফিল্ম মেকাৰ ইজ হাওবাম পৱন কুমাৰ ঠিক আছে আৰু এই ষ্টৰিটো কি ওপৰত হয় জোচেফ ছান ইজ এবাউট দ্য ষ্টৰি অফ জোচেফ এজন হাইলেণ্ডাৰ আছিলে হু ৱাজ কট ইন দ্য মিডছ অফ ইথনিক ক্লেছেছ এজ চাৰ্চেছ ফৰ হিজ মিছিং ছান ইথনিক ক্লেছৰ লগত জড়িত হয় আৰু জোচেফ ছান মুভিখনে আপোনালোকৰ দুটা এৱাৰ্ড অলৰেডি পাইছে যেনেকৈ স্পেচিয়েল জুৰি এৱাৰ্ড ইন দ্য 29th কলকাতা ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেল 2023 আৰু বেষ্ট ডাইৰেক্টৰ এৱাৰ্ড ইন ফাৰ্ষ্ট নৰ্থ ইষ্ট ইণ্ডিয়া ফিল্ম ফেষ্টিভেল 2024 নেক্সট যোনখন মুভি হয় যোনখন নমিনেট হৈছে আপোনালোকৰ 79 কানছত সেইখন হ'ল কাৰ্কেন গাৰো লেংগুৱেজত বনোৱা হৈছে এণ্ড দিছ মুভি ইজ ডাইৰেক্টেড বাই নেণ্ডিং লোডাৰ আৰু এখন মুভি আছে মাই থ্ৰী ছিষ্টাৰ্ছ বড়ো লেংগুৱেজৰ হয় আৰু ইট হেজ বিন ডাইৰেক্টেড বাই কেনি বসুমতাৰী ঠিক আছে পাৰ্চনছ ইন নিউজ যদি চাওঁ নেক্সট ইয়াত অচিন্ত্য বৰুৱাৰ কথা কৈছে পপুলাৰলি নন এজ মঞ্জু তেখেত নিউজত আছিলে তেখেতৰ ৰিচেণ্টলি ডেথ হৈছে আৰু হি ৱাজ এ পাইনিয়াৰ ইন দ্য ফিল্ড অফ ইক' টুৰিজিম এণ্ড হি এষ্টাব্লিছ দ্য ৱাইল্ড গ্ৰাছ ৰিজৰ্ট ইন কাজিৰঙা ইনফেক্ট এনেকৈ কোৱা হয় যে হি ৱাজ দ্য ফাৰ্ষ্ট পাৰ্চন অৰ ইউ কেন চে ফাৰ্ষ্ট পাৰ্চনেলিটি যোনে আপোনালোকৰ ইক' টুৰিজিম যোনটো হয় কাজিৰঙাত আনিছিলে ডেম'গ্ৰাফিক ট্ৰানজিশ্যনৰ কথা যদি চাওঁ এতিয়া নিউজ এটা আহিছিলে যে অন্ধ্ৰপ্ৰদেশে ৰিচেণ্টলি ফাইনেন্সিয়েল ইনচেণ্টিভছ দিছে ফৰ থাৰ্ড এণ্ড ফ'ৰ্থ চাইল্ড টু ট্ৰেনজিট এতিয়া চাওক অসমৰ বা বাকী যদি ৰাজ্যবিলাক অসমত স্পেচিয়েলি ওৱান চাইল্ড টু চাইল্ড পলিচি আছে ৰাইট চ' আমাৰ APSC ফৰ্ম ফিল আপ কৰোঁতে আপোনালোকে দেখিছে আপোনালোকে দুটা চাইল্ডৰ ওপৰত নাই বুলি আপোনালোকে ডিক্লেৰেশ্যন দিব লাগে চ' তেনেকৈ আন্ধ্ৰপ্ৰদেশত আকৌ উল্টাটো হৈছে যোনবিলাক যিবিলাকৰ ধৰক আপোনালোকৰ থাৰ্ড বা ফ'ৰ্থ চাইল্ড হয় সিহঁতক ইনচেণ্টিভ দিছে এতিয়া আপুনি ভাবিব পাৰে অন্ধ্ৰপ্ৰদেশত কি হৈ আছে যাৰ কাৰণে এনেকুৱা হৈছে চ' ৰিজনটো হ'ল চাউথাৰ্ণ ষ্টেটছবিলাকৰ পপুলেশ্যন ডেঞ্চিটি বহুত কম হয় নৰ্দাৰ্ণ ষ্টেটছবিলাকতকৈ ঠিক আছে যাৰ কাৰণে আপোনালোকে দেখিছে এই ডিলিমিটেশ্যন এইবিলাকৰ ইছ্যু কিছুমান আছিলে এমেণ্ডমেণ্টবিলাক ৰখি গৈছে বা যোনবিলাক আপোনাৰ চেঞ্চাছ ডেটা হয় সেইবিলাকৰ পিছত আকৌ ডিলিমিটেশ্যন হ'ব ৰাইট তাৰপিছত আপোনালোকৰ ওৱান নেশ্যন ওৱান ইলেকশ্যনত আপোনালোকৰ ৰিপ্ৰেজেণ্টেটিভছবিলাক কমি যোৱা কথা কৈ থাকে সিহঁতে নিজৰ ৰিজনটো হ'ল বিকজ পপুলেশ্যন ডেঞ্চিটি চাউথ ইণ্ডিয়ান ষ্টেটছত কম এইটো কাৰণে বিকজ যদি চাই চাউথ ইণ্ডিয়াত আপোনালোকক ফ'কাছ দিয়া হয় নট অন ফেমিলি ৰাইট সিহঁতে ধৰক চাউথ ইণ্ডিয়ান ষ্টেটছবিলাকে আপোনালোকক ধৰক আগৰ পৰাই আপোনালোকৰ ডেভেলপমেণ্টত ফ'কাছ কৰে ডেভেলপমেণ্ট আপোনালোকৰ যেতিয়া পপুলেশ্যন বাঢ়িব তেতিয়াতো নহ'ব এতিয়া কিন্তু তাত এটা প্ৰব্লেমো হয় যেনেকৈ আপোনালোকৰ যদি পপুলেশ্যন কমি যায় আপোনালোকৰ ৰিপ্ৰেজেণ্টেটিভ যোনবিলাক হ'ব লোকসভা সেইবিলাকো কমি যাব চ' সেইকাৰণে যদি চাই অন্ধ্ৰপ্ৰদেশে এটা ৰিচেণ্টলি এই ষ্টেপটো লৈছে যে যাৰ তৃতীয় আৰু চতুৰ্থ মানে থাৰ্ড এণ্ড ফ'ৰ্থ চাইল্ড হ'ব সিহঁতক ইনচেণ্টিভছ দিব ইনফেক্ট চ' এইটো ডেম'গ্ৰাফিক চেঞ্জ কৰিবলৈ কাৰণে কৰিছে এতিয়া চাওক ডেম'গ্ৰাফিক ট্ৰানজিশ্যনৰ কথা যদি চাওঁ ট্ৰানজিশ্যন ফ্ৰম এ ষ্টেট অফ হাই ফাৰ্টিলিটি এণ্ড মৰেলিটি টু এ ষ্টেট অফ ল' ফাৰ্টিলিটি এণ্ড মৰেলিটি চ' এইটোক ডেম'গ্ৰাফিক ট্ৰানজিশ্যন কয় এই ৱৰ্ডটো যোনটো হয় ইট ৱাজ টাৰ্ম বাই Warren S. Thompson in 1929 and later it was rectified and recoined by Frank W. Nostein in 1945 এটা ৰিপ্লেচমেণ্ট ৰেট নামৰ এটা শব্দ আছে আপুনি চাব পাৰে আৰু এটা ৰিপ্লেচমেণ্ট ফাৰ্টিলিটি ৰেট ঠিক আছে ৰিপ্লেচমেণ্ট ৰেট নামতে গম পায় যোনটো এভাৰেজ নাম্বাৰ অফ চিলড্ৰেন হয় এ উইমেন নিডছ টু ৰিপ্লেচ এক্সেক্টলি হাৰ চেল্ফ এন এ পাৰ্টনাৰ ইন এ গিভেন পপুলেশ্যন যেনেকৈ ৰিপ্লেচমেণ্ট ফাৰ্টিলিটি ৰেট যদি চাই ইণ্ডিয়াত এভাৰেজ 2.1 হয় বাট চাওক চাউথ ইণ্ডিয়ান ষ্টেটছবিলাকত কিমান কম হয় 1.5 হয় মানে যদি এভাৰেজ ইণ্ডিয়ান বাকীবিলাকৰ চাই চাউথ ইণ্ডিয়াক বাদ দি পেলাই তেতিয়া চবৰে এটলিষ্ট দুটা চাইল্ড হয় বাট চাউথ ইণ্ডিয়াত যদি চাই ফেমিলিজবিলাকৰ অলমষ্ট এটাৰ পৰা দুটা মানে এটাও হয় কাৰোবাৰ দুটা হয় তেনেকুৱা চবৰ ইয়াত মিনিমাম আমাৰ অসমত যদি চাই আপুনি বা বাকী নৰ্থ ইণ্ডিয়ান ষ্টেটছ চাই দুটাত বা তাতকৈ বেছি হয় চ' অভাৰঅল এভাৰেজটো 2.1লৈ আহে ঠিক আছে কিন্তু চাউথ ইণ্ডিয়ান ষ্টেটছবিলাকৰ 1 বা 2 ভিতৰত হয় কাৰণে 1.5ৰ মাজত আহে চ' অন্ধ্ৰপ্ৰদেশে সেইকাৰণে ৰিচেণ্টলি এইটো ষ্টেপ লৈছে অকণমান জেগাৰী পইণ্ট অফ ভিউ পৰা যদি চাওঁ এটা নিউজ আছিলে গ্ল'বেল জেগাৰী লিডাৰশ্বিপ কাৰণ ইণ্ডিয়া এতিয়া আপুনি জানে ৱৰ্ল্ডৰ লাৰ্জেষ্ট জেগাৰী ছাপ্লায়াৰ হয় গুড় যোনটো আমি কওঁ আটাইতকৈ গুড় ইয়াৰ পৰা প্ৰডিউচ হয় ঠিক আছে অলমষ্ট আপুনি ক'ব পাৰে পৃথিৱীত যিমান গুড় মানে বনায় তাৰে 70% ভাৰততে প্ৰডাকশ্যন হয় কোনবিলাক ৰাজ্যত গুড় আটাইতকৈ বেছি প্ৰডিউচ কৰে যেনেকৈ উত্তৰ প্ৰদেশত কৰে আটাইতকৈ বেছি হয় তাৰপিছত মহাৰাষ্ট্ৰ ফ'ল'ড বাই কৰ্ণাটকা থাৰ্ডত তাৰপিছত লাষ্ট পাৰ্চন ইন নিউজ যদি চাই নতুন CEO চিফ এক্সিকিউটিভ অফিচাৰ যোনটো আধাৰৰ UIDAI হয় পৰ্টেল
তাৰ নিৰ্বাচিত হৈছে তেখেতৰ নাম হয় শ্ৰী সৌৰভ বিজয় ঠিক আছে সো এইখিনি আমি পঢ়িলোঁ এতিয়া মই আপোনালোকক কৈছিলোঁ এটা নিউজৰ কথা এবাউট কাৰেঞ্চি ডেপ্ৰিচিয়েশ্যন মই ইয়াতে সৰুকৈ লৈ আহিছোঁ পটাপট চাই লওঁ আহক কাৰেঞ্চি ডেপ্ৰিচিয়েশ্যন যেতিয়া হয় তেতিয়া কি হয় আমি কাৰেঞ্চি ডেপ্ৰিচিয়েশ্যন মানে কি আমি যেতিয়া US ডলাৰৰ এগেইনষ্টত আমি ৰুপিৰ যোনটো ভেলিউ হয় সেইটো কমে নে বাঢ়ে সেইটোক আমি মেজাৰ কৰোঁ আৰু যেতিয়া দেখোঁ যে US ডলাৰৰ ৱেটটো বেছি হৈছে কম্পেয়াৰ টু ৰুপি যেনেকৈ এতিয়া যদি চাই $1 যদি চাই এতিয়া 95 ৰুপিজৰ বা 95 প্লাছ মানে হৈ গৈছে চ' দেট উই কেন চে কি ৰুপি ডেপ্ৰিচিয়েট কৰিছে ইনফেক্ট যদি চাই ইণ্ডিয়ান ৰুপিৰ মুভমেণ্ট যদি চাওঁ 2022 যদি চাই ছেপ্টেম্বৰ 2022 তেতিয়া আপোনাৰ ইয়াত এইখন টাইমলাইনখন চাব পাৰে তাত ৰুপিৰ ভেলিউ যোনটো আছিলে ইট ৱাজ এৰাউণ্ড 81 ৰুপিজ ঠিক আছে তাৰপিছত 2023-24 কিমান হ'ল 81 পৰা 83 মাজত আছিলে 2024 অক্টোবৰত যদি চাই আপোনালোকে তেতিয়া আপোনাক 84 ৰুপিজ পাৰ হৈ গৈছিলে মানে $1 ইজ ইকুৱেল টু 84 ৰুপিজ তাৰপিছত যদি চাই আগলৈ ডিচেম্বৰ 2024 যদি চাওঁ 85 পাৰ হৈ গৈছিলে আকৌ জানুৱাৰী 2025 ৰুপি যোনটো হয় শ্বাৰ্পলি ফেল বাই 11% আৰু বৰ্তমান যদি চাই মে 2026 ইট হেজ ব্ৰিচ ₹96 দ্যাট মিনছ $1 ₹96 প্লাছ হৈছে চ' এইটো আপোনাৰ ইণ্ডিয়ান ৰুপি মুভমেণ্ট টাইমলাইন বেলেঞ্চ অফ পে'মেণ্টৰ কথা যদি চাওঁ ইয়াত কি হয় আপোনালোকৰ দুটা বস্তু হয় এটা হ'ল আপোনালোকৰ কাৰেণ্ট একাউণ্ট এটা হ'ল কেপিটেল এণ্ড ফাইনেন্সিয়েল একাউণ্ট চ' এতিয়া চাওক যেতিয়া পইচা ভাৰতলৈ আহে ঠিক আছে বা আপোনালোকৰ গুড ছাৰ্ভিচেছ ইনকাম ৰিমিটেঞ্চ যেতিয়া ভাৰতলৈ আহে আৰু আপুনি এটা চাইডে চাব পাৰে কেপিটেল এণ্ড ফাইনেন্সিয়েল একাউণ্টত কি হয় পইচা যায় মানে ফৰেইন আউটফ্ল'জ ডেবিট বা FDI FPIs FII লোনছ এইবিলাকত কি হয় যায় চ' এতিয়া ইহঁতৰ যিটো ডিফাৰেঞ্চ হয় সেইটোকে বেলেঞ্চ অফ পে'মেণ্ট কয় ঠিক আছে বেলেঞ্চ অফ পে'মেণ্ট পজিটিভ হ'ব পাৰে নিগেটিভ হ'ব পাৰে যদি ইনফ্ল'জ বেছি হয় তেতিয়া পজিটিভ হ'ব যদি আউটফ্ল' বেছি হয় তেতিয়া কি হয় নিগেটিভ হয় ঠিক আছে চ' যেতিয়া আপোনালোকৰ বেলেঞ্চ অফ পে'মেণ্ট যেতিয়া নিগেটিভত যায় ডেফিচিট হয় তেতিয়া কি হয় আমাৰ কাৰেঞ্চি উইক হোৱা বুলি আমি ধৰোঁ আৰু যদি পজিটিভত যায় তেতিয়া আমি কাৰেঞ্চি ষ্ট্ৰং হোৱা বুলি ধৰোঁ অ'কে নেক্সট ষ্টেবিলাইজেশ্যন ইয়াৰ্ছ এণ্ড কাৰেণ্ট ক্ৰাইচিছৰ কথা যদি চাওঁ আমি জাষ্ট এটা কম্পেৰিজন ইয়াত আনিছোঁ 2023-24 আৰু 2025 কি হৈছিলে 2013 লগতো যদি কম্পেয়াৰ কৰে ভাৰত ইণ্ডিয়া ৱাজ এমং দ্য ফ্ৰেজাইল 5 যোনটোক কয় কাৰেণ্টলি যদি চাওঁ আমি আমাৰ ডেফিনেটলি হয় আমাৰ কাৰেণ্ট একাউণ্ট ডেফিচিট বাঢ়িছে ইনফ্লেশ্যনো বাঢ়িছে কিন্তু আমাৰ ফৰেন এক্সচেঞ্জ এতিয়াও ষ্ট্ৰং হয় কম্পেয়াৰ টু 2012 অ'কে তাৰপিছত কমন পিপল এণ্ড যোনবিলাক বাকী ভালনাৰেবল ছেকশ্যনছ হয় সিহঁতৰ ওপৰত কেনেকৈ ইম্পেক্ট হয় আপোনাৰ ৰুপি ডিপ্ৰিচিয়েট হ'লে যেনেকৈ অৰ্ডিনেৰী মানুহসকলৰ কাৰণে আমাৰ নিচিনা মানুহৰ কাৰণে কি হয় আপোনালোকৰ পেট্ৰলৰ দাম বাঢ়িব LPG প্ৰাইচ বাঢ়িব ইম্পৰ্টেড গুডছবিলাক এক্সপেঞ্চিভ হ'ব ট্ৰেভেল কষ্টলি হ'ব এডুকেশ্যন কষ্টলি হ'ব এচেঞ্চিয়েল আইটেমছবিলাকৰ দামো বাঢ়িব ইনফ্লেশ্যনৰ কাৰণে ঠিক আছে ষ্ট্ৰাকচাৰেল ভালনাৰেবিলিটি যদি চাওঁ আমি বাকী ছেক্টৰবিলাকত যেনেকৈ হাই ক্ৰুড অইল ডিপেণ্ডেঞ্চ যোনটো হয় আৰু 85% হয় লাৰ্জ গ'ল্ড ইম্পৰ্টছ হ'ব তাৰপিছত ডিপেণ্ডেঞ্চ অন FII বাঢ়ি যাব গ্ল'বেল মানিটাৰী শ্বিপছ US ৰেটলৈ যাব চ' দিজ আৰ চাম কমন ইছ্যুজ গভৰ্ণমেণ্টে কি কৰিছে আৰু RBI কি কৰিছে ইয়াত ৰেছপন্সখিনি চাব পাৰে যেনেকৈ ডলাৰ চেল কৰিব পাৰে টু ডিফাইন দ্য মাৰ্কেট ফৰৱাৰ্ড মাৰ্কেট ইণ্টাৰভেনশ্যনছ কিছুমান ল'ব পাৰে RBI আৰু ডেৰিভেটিভ ৰেষ্ট্ৰিকশ্যনছো আনিব পাৰে গভৰ্ণমেণ্টে কি কৰিছে এনেকৈ ইম্পৰ্ট ডিউটিজ বঢ়াইছে আমি চাইছোঁ অলৰেডি গ'ল্ড এণ্ড চিলভাৰত ইম্পৰ্ট ডিউটি বঢ়াইছে তাৰপিছত টেক্স কাটছ কৰিছে ফৰেন পৰ্টফলিঅ' ইনভেষ্টমেণ্ট যাতে আৰু বেছি মানুহে FPIsবিলাক ইনভেষ্ট কৰে ঠিক আছে ভাৰতলৈ আহে পইচা ফুৱেল প্ৰাইচেছ হাইক কৰা হৈছে টু মেনেজ দ্য কষ্ট এণ্ড ৰিচেণ্টলি আমি চাইছোঁ আমাৰ প্ৰাইম মিনিষ্টাৰ যোনটো অষ্ট্ৰিটি এপিল হয় যাৰ কাৰণে আমাৰ অসমৰ যোনখন কেবিনেটৰ প্ৰথম মানে 16th লোকসভা যোনটো 16th লিজিছলেটিভ এছেম্বলি যোনখন আপোনাৰ প্ৰথম কেবিনেটৰ সিদ্ধান্ত হৈছিলে তাত আমি দেখিছিলোঁ যে যোনটো PM মোদীয়ে এপিল কৰিছিলে অষ্ট্ৰিটি মেজাৰ্ছৰ কাৰণে তাৰ কাৰণে আমাৰ কেবিনেটেও অষ্ট্ৰিটি মেজাৰখিনি লৈ আহিছিলে ঠিক আছে চ' দিজ আৰ দ্য মেজাৰ্ছ ৱে ফৰৱাৰ্ডত যদি চাই আমি কি কৰিব পাৰোঁ যেনেকৈ শ্বৰ্ট টাৰ্ম মেজাৰ কিছুমান লং টাৰ্ম মেজাৰ আছে যেনেকৈ শ্বৰ্ট টাৰ্ম মেজাৰত RBI ইণ্টাৰভেনশ্যনছ কিছুমান আনিব পাৰে NRI ডিপ'জিটছখিনি বঢ়াব পাৰে এট্ৰেক্ট কৰিব পাৰে ইনফেক্ট আমাৰ প্ৰাইম মিনিষ্টাৰ গৈছেও বাহিৰলৈ সেইটো কাৰণেই যাতে আমাৰ বেছিকৈ বেছি আপোনালোকে এপিল কৰিছে যাতে আপোনাৰ FPIs FIIs FDIsখিনি বাঢ়ক আমাৰ যোনবিলাক ৰেমিটেঞ্চেছ হয় সেইখিনি বাঢ়ক তাৰ দ্বাৰা আমি কিছুমান লাইক মেজাৰ ল'ব পাৰিম ঠিক আছে তাৰপিছত ক্ৰুড অইলক ডাইভাৰ্চিফাই কৰাৰ কথা কৈছে গ'ল্ড মনিটাইজেশ্যন স্কিমছবিলাক আনিব কৈছে তাৰপিছত যদি চাই লং টাৰ্ম ষ্ট্ৰাকচাৰেল ৰিফৰ্মছত যদি চাওঁ আমাৰ PLIsখিনি এক্সপৰ্টখিনি বঢ়াব লাগিব তাৰপিছত ফাইনেন্সিয়েল মাৰ্কেটছখিনি ডিছপেঞ্চ কৰিব লাগিব ফৰেক্স ৰিজাৰ্ভ ষ্ট্ৰং কৰিব লাগে যেনেকৈ বাহিৰৰ পৰা আপোনালোকে FPI FDI FII এইবিলাক যদি আহে ফৰেন ৰিজাৰ্ভ ষ্ট্ৰং হ'ব ঠিক আছে আমাৰ ইম্পৰ্টছখিনি যোনবিলাক হয় সেইবিলাক যাতে আমি
লাইক কম দামত আনিব পাৰোঁ, এক্সপৰ্টছখিনি বেছি দামত বেচিব পাৰোঁ, সেইবিলাক আমি কিছুমান ইনিচিয়েটিভছ ল'ব পাৰোঁ। ৰিনিউৱেবল এনাৰ্জি ট্ৰানজিশ্যন, আমি ফচিল ফুৱেলছ বা সেইবিলাকৰ পৰা অলপমান আঁতৰি ৰিনিউৱেবল এনাৰ্জিৰ কাৰণে যাব পাৰোঁ। লেবাৰ লেণ্ড ৰিফৰ্ম এটচেট্ৰা আনিব পাৰি ফৰ লং টাৰ্ম ইণ্টাৰভেনশ্যনছ। অ'কে, চ' এইখিনি আছিলে আপোনালোকৰ আজি টোটেল ডিছকাশ্যন। আই হোপ ইউ লাইক দ্য ভিডিঅ'। চ' এঘণ্টাৰে হ'ল অলম'ষ্ট। চ' এনেকৈ ভিডিঅ'ছখিনি চাই থাকিব আপোনালোকে ৰেগুলাৰলি। মই টাইম টু টাইম আপোনালোকৰ কাৰণে এণ্টায়াৰ ডিছকাশ্যনছখিনি লৈ আহিম, ঠিক আছে? চ' হেভ এ গুড ডে এণ্ড থেংক ইউ।